Hello everyone, welcome to Exam Crackers Assam. So আজি আমি Science and Technology theoretically পঢ়িম ঠিক আছে so APSC Foundation course আমাৰ Exam Crackers APSC Foundation course আৰু APSC Crash course আমি Science and Technology কেনেদৰে পঢ়িম তাৰ এটা আভাস আজি আপোনালোকে পাব প্ৰথম ক্লাছটো মই theoretically space technology ওপৰত লৈছো ঠিক আছে basics of space technology মানে অকমান space technology বিষয় আৰু লগতে launch vehicle ওপৰত আমি আজি পঢ়িম ঠিক আছে ডিটেইল কে পঢ়িম ইন ডিটেইল ঠিক আছে সো আপোনালোকে ভয় নাখাব অকমান ডিটেইলছত পঢ়িম বুজি পাব মই যিমান পাৰো সহজে বুজাবৰ কাৰণে চেষ্টা কৰিম ওকে সো বিফৰ ষ্টাৰ্টিং অকমান সায়েন্স এণ্ড টেকনলজি বিষয় কৈ লওঁ ঠিক আছে সিলেবাস নো কেনেকুৱা আমাৰ কিমান ডেপথত পঢ়িব লাগিব কোনখিনি টপিক পঢ়িব লাগিব প্ৰিসাইজলি সো লেটস সি ঠিক আছে এপিএসসি মেনশন কৰিছে এটো সিলেবাস ঠিক আছে এপিএসসি আৰু ইউপিএসসি সেম সিলেবাস দিছে সায়েন্স এণ্ড টেকনলজিৰ বাবে ইয়াতে কিন্তু তেওঁলোকে বৰ বিশেষকে স্পেসিফিক্যালি মেনশন কৰি দিয়া নাই ইয়াতে তেওঁলোকে কাইন্ড অফ প্যাৰাগ্ৰাফ নিচিনা ফৰ্মত দিছে Science and Technology Development and their applications and effects in everyday life achievements of Indian science and technology indigenization of technology and developing new technology awareness in the field of IT space computer robotics nanotechnology biotechnology issues related to intellectual property rights so এইখিনি বস্তুকে মই খজাই দিছো কিহৰ কাৰণে পঢ়াৰ সুবিধাৰ কাৰণে ঠিক আছে স্পেসিফিকলি টপিক ওয়াইজ আৰু হেতু হল ফাৰ্স্ট আমি পঢ়িম এনাৰ্জি পৰা ষ্টাৰ্ট দিম আছে এনাৰ্জি ইজ অফ টু টাইপস নিউক্লিয়াৰ এনাৰ্জি আৰু নন নিউক্লিয়াৰ এনাৰ্জি ঠিক আছে সো আজি স্লাইডখিনি অসমীয়া দিয়া নহল আমি নেক্সট যেতিয়া ক্লাস কৰিম এইখিনি স্লাইড অসমীয়াটো ট্ৰান্সলেট কৰি দিয়া হ'ব ঠিক আছে ডোন্ট ওয়াৰি এনাৰ্জি দুটা ভাগ আছে নিউক্লিয়াৰ এনাৰ্জি বিষয় পঢ়িম নন নিউক্লিয়াৰ এনাৰ্জি বিষয় পঢ়িম ৰিনিউৱেবল এনাৰ্জি বিষয় পঢ়িম তাৰ পিছতে আহিব স্পেস টেকনলজি আপোনালোকে দেখা পাইছে যে লাষ্ট 2 years 3 years অৰ পৰা আমাৰ স্পেস টেকনলজিত বহুখিনি ডেভেলপমেন্ট আহিছে ওকে ইসৰোয়ে প্ৰত্যেক দিনাই নিউ প্ৰজেক্ট তেওঁলোকে হাতত লৈ আছে ঠিক আছে প্ৰত্যেক মাহতে আমি কিবা নহয় কিবা তেওঁলোকৰ অ্যাচিভমেন্ট দেখা পাইছো ইন নিউজ পেপাৰ সো এটো কাৰণে স্পেস টেকনলজিৰ ওপৰত কোৱেশ্চনৰ সম্ভাৱনাও বেছি তেনেদৰে ইয়াৰ পিছত আমি বায়োটেকনলজি কয় যে দিস এৰা ঠিক আছে এই যেটো ডিকেড This is the decade of biotechnology বুলি কয় biotechnology যেনেকৈ ভ্যাকচিন টেকনলজি হক কোভিড-19 ৰ পিছত বায়োটেকনলজিৰ ওপৰতো কোৱেশ্চন অহা ষ্টাৰ্ট দিছে হেলথ এণ্ড কোভিড-19 স্পেসিফিক্যালি আমি পঢ়িবই লাগিব আইপিআৰ ইন্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইট আইটি এণ্ড কম্পিউটাৰ এআই এণ্ড ৰবটিক্স ঠিক আছে এআই তো বহুত এআই সামিট হৈ আছে ঠিক আছে এআই গভৰ্নেন্সৰ ওপৰত প্ৰত্যেক দিনাই নিউজ পেপাৰত যদি চোৱা দা হিন্দুত আৰ্টিকল পোৱা যায় মানে ডিফেন্স টেকনলজি যেহেতু ডিফেন্স টেকনলজিৰ ওপৰতো বৰ্তমান যেহেতু ওয়াৰ চলি আছে ৰাছিয়া ইউক্ৰেইন ঠিক আছে আৰু এফালে মিডল ইষ্টত দেন ন্যানো টেকনলজি বিকজ ন্যানো টেকনলজি যে ইমাৰ্জিং টেকনলজি ঠিক আছে আমাৰ ইণ্ডিয়াত ন্যানো টেকনলজিৰ ওপৰতো বৰ্তমান যথেষ্টখিনি কাম চলি আছে সো দিস ইজ আৱাৰ ষ্ট্ৰাকচাৰ এইটো ষ্ট্ৰাকচাৰতে আমি পঢ়ি যাম প্ৰথমে এনাৰ্জি পৰা আৰম্ভ কৰি ন্যানো টেকনলজি শেষ কৰি দিম ডোন্ট ওয়াৰি উই উইল গো ইনটু ডিটেইল এটা চাও ৰেলেভেন্স আছে জানো সিলেবাসত দিলেই যে আমি পঢ়িব লাগে হেনুকা হয় জানো নহয় নিশ্চয় তাৰ কাৰণে চাব লাগিব যে কিমান ইম্পৰ্টেন্ট হয় ওকে প্ৰিলিমছ এক্সামত লাষ্ট ইয়াৰ চাওক আপোনালোকে যে 2023-24 যেটো প্ৰিলিমছ হৈছিল এপিএসসি তাতে 13 কোৱেশ্চনছ were from science and technology 2022-23 অকমান কমকে আহিছিল 5টা কোৱেশ্চনে উঠিছিল again 2020-21 ত 14টা কোৱেশ্চন আহিছিল সায়েন্স এণ্ড টেকনলজি বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ পৰা এপিএসসি সিডিপিও যেটো এক্সাম হৈছিল তাতে 14টা কোৱেশ্চন জেনাৰেল সায়েন্স আৰু সায়েন্স এণ্ড টেকনলজিৰ পৰা আহিছিল মই যেতিয়া সায়েন্স এণ্ড টেকনলজি বুলি কৈছো ইয়াতে মই জেনাৰেল সায়েন্সটো হুমিয়াই লৈছো এনেকুৱা নহয় যে প্ৰত্যেকখিনি কোৱেশ্চনে টেকনলজি ৰিলেটেড আছিল তাতে কিছুমান জেনাৰেল সায়েন্সৰ ৰিলেটেডো কোৱেশ্চন আছিল যি সমূহ নেকি ক্লাস 8 9 10 ৰ এনসিআৰটি বুক পঢ়িও সুন্দৰকৈ বা ইজিলি আনসাৰ দিব পাৰি যাৰ কাৰণে নেকি সায়েন্সৰ ষ্টুডেন্ট হোৱাৰ কোনো আৱশ্যকতা নাই ঠিক আছে আৰু যদি হে কোনোবা এটা এক্সামত 13% 14% কোৱেশ্চন যদি কোনোবা এটা সাবজেক্টৰ পৰা আহিছে ইউ শুড নেভাৰ ইগনোৰ দ্যাট সাবজেক্ট এজ বহুত এনেকুৱা কৰে যে উই আৰ নট সায়েন্স ষ্টুডেন্ট স্যাৰ সো উই উইল ডেফিনেটলি ইগনোৰ দিস সাবজেক্ট ইউ শুড নট বিকজ ইউ সি 13 কোৱেশ্চন 14 কোৱেশ্চন আহিছে 2022 চনত কম কোৱেশ্চন আহিছে 5টা ইট ক্যান বি মানে ignored but again you can see in 2023 14 question you never know in 2025 এই বছৰ যদি এপিএসসি হ'ব হয় কিমান কোৱেশ্চন দিব তোমালোকে গম নপোৱা so it can be 14 questions also
তো 14টা কোৱেশ্যন ইগনোৰ কৰিব পৰাটো সহজ নহয় আপোনালোকে ADRE এক্সামৰ ৰিজাল্ট দিলে নহয় কম্পিটিশনটো দেখাই পাইছে কাট অফ কিমান বাঢ়িছে গতিকে আজিৰ দিনত যেতিয়া এটা এক্সাম অসমত তোমালোকে দিবা কম্পিটিটিভ এক্সাম ইয়াতে ক'ব নোৱাৰে যে আই উইল স্কিপ দিস সাবজেক্ট কাট অফ বহুত বাঢ়িছে সকলোৱে চেষ্টা কৰিছে যাতে এটা গভৰ্ণমেণ্ট জব লাগে বা বিশেষকৈ APSC ঠিক আছে গতিকে ইউ শুড নট ইগনোৰ এনি সাবজেক্ট একো সাবজেক্ট আপোনালোকে ইগনোৰ কৰাটো এফৰ্ট কৰিব নোৱাৰে বিশেষকৈ হেনেকুৱা এটা সাবজেক্ট যাৰ পৰা নেকি 14টা কোৱেশ্যন আহিছে ম্যাক্সিমাম লাষ্ট ইয়াৰত সো ঠিক তেনেদৰে আপোনালোকৰ কিছুমান যদি UPSCও ইন ফিউচাৰ দিম বুলি ভাবিছে তাতো আপোনালোকে দেখাত পাব যে 9 কোৱেশ্যন 10 কোৱেশ্যন 2023 24 ৰেসপেক্টিভলি আহিছে and again 13 9 কোৱেশ্যন মই এটা ষ্টেটিষ্টিকেল ডাটা দিছো যেটো তোমালোকে নিজেই দেখিব পাৰা মানে চাই লব পাৰা the maximum 14 question minimum 4 to 5 questions science and technology আৰু general science বা আহে okay আহিবই এটা sure এতিয়া চোৱা APSC CC last mains হত নো কেনেকুৱা ধৰণৰ questions আহে আছে হেতু এবাৰ চাই লওঁ যেহেতু আমি science and technology পঢ়িমে তো তাতে ইমান prelims বা ইমান main specific বুলি আমি বেৰিয়াৰ আনিব নোৱাৰো তো এটো কাৰণে চাই লওঁ mains হতো questions আহে যে AI is more a boon than a bane AI উপৰত আহিছে ভুৱান স্পেস টেকনলজি উপৰত আহিছে quantum technology উপৰত questions আহিছে directly আহিছে okay and lithium reservoir উপৰত আহিছে মানে non nuclear energy উপৰত questions আহিছে nano science and technology উপৰত questions আহিছে because it's an emerging technology গতিকে nano science and technology উপৰত questions আহিছে pharmaceutical sector nano science and technology কেনেদৰে ব্যৱহাৰ কৰিব পৰা যাব gene technology gene editing genetic engineering বৰ্তমান যেহেতু বহুত পপুলাৰ হৈ আছে to treat cancer so হেতু কাৰণে এনেকুৱা ধৰণৰ questions সমূহ আহিছে okay got it এতিয়া start দিও হা space technology প্ৰথমে আমি যদিও এনাৰ্জি বা স্টাৰ্ট কৰিম ভাবিছিলো এনাৰ্জিটো অকমান ডিফিকাল্ট টপিক হয় ঠিক আছে নিউক্লিয়াৰ এনাৰ্জি বিষয়ে যে পঢ়াব স্টাৰ্ট দিও বহুতে হয়তো পলাই গুছি যাব গতিকে স্পেস টেকনলজি পৰা আৰম্ভ কৰো ইটস বিট অফ ইন্টাৰেষ্টিং so these are the questions that have been asked from space technology in mains examination you will see I'm not going to explain now যেতিয়া আমি স্পেস টেকনলজি বা যিকোনো পঢ়িম তাক মই যিমান পাৰি ফ্ৰেগমেন্টেড কৰি পেলাই পঢ়াবৰ কাৰণে বা স্ট্ৰাকচাৰ্ড ফৰ্মত পঢ়াবৰ কাৰণে চেষ্টা কৰিম যাতে পঢ়াত সহজ হয় যেনেকৈ স্পেস টেকনলজি যেতিয়া পঢ়াম তাকো মই স্ট্ৰাকচাৰ্ড ফৰ্মত দিছো যেনেকৈ প্ৰথমে আমি বেসিক্স পঢ়িম the basics of space technology rocket কি হয় জেট কি হয় rocket launching stations বিলাক eastern side of the countries কিয় থাকে সো হেখিনি আমি পঢ়িম then launch vehicle yes launch vehicle ইউজ কৰা হয় যেনেদৰে sounding rocket কি হয় orbiter কি হয় SLV3 কি হয় ASLV PSLV যদি ইন বিশেষকৈ হিন্দু নিউজপেপাৰ সায়েন্স এন্ড টেকনলজিৰ যথেষ্টখিনি আৰ্টিকল আহে তাত যদি দেখা পাব এনেকুৱা কিছুমান টাৰ্ম যে GSLV MK2 MK3 কিনো হয় বুজি পালেহে নিউজটো ভালদৰে ধৰিব পাৰিব that's why it is important that আমি স্যাটেলাইটৰ ওপৰত পঢ়িম যে আৰ্থ অবজাৰভেশন স্যাটেলাইট কি হয় কমিউনিকেশন স্যাটেলাইট নেভিগেশন স্যাটেলাইট কি হয় এনেকে স্পেস এক্সপ্লোৰেশন এক্সপ্ৰেছ মিশন যিসমূহ বিশেষকৈ আমাৰ ইছৰোৱে লৈছে সেইসমূহ পঢ়িম নাসাই যিবোৰ লৈছে ইমান পঢ়িব নালাগে এইখিনি ইছৰোৱে যিখিনি লৈছে যেনেকৈ লুনাৰ মিশন মাৰ্চ মিশন গগনয়ান গ্ৰেভিটেশনাল ৱেভ এণ্ড লিগো এষ্ট্ৰোসেট আদিত্য এল1 লাৰ্জ হেড্ৰন কলাইডাৰ কি হয় সো আমি স্পেস এক্সপ্লোৰেশনৰ যিখিনি মিশনছ লৈছে বিশেষকৈ ইছৰোৱে সেইখিনি আমি পঢ়িব লাগিব তাৰ পৰা কোৱেশ্যনছ আহে প্ৰাইভেট সেক্টৰ ইন স্পেস বৰ্তমান প্ৰাইভেট সেক্টৰ বহুত বুম কৰিছে বিশেষকৈ বেংগলোৰ বা সাউদাৰ্ণ পাৰ্ট অফ ইণ্ডিয়াত আমাৰ নৰ্দাৰ্ণ পাৰ্ট অফ ইণ্ডিয়াত হোক বা নৰ্থ ইষ্টাৰ্ণ পাৰ্টত স্পেস টেকনলজিত প্ৰাইভেট সেক্টৰ ইমান কৰিব পৰা নাই স্পেস পলিউশনৰ ওপৰত পঢ়িম যে স্পেস ডেব্ৰিছৰ ওপৰত পঢ়িম স্পেস ল ওপৰত পঢ়িম যে ইজ দেয়াৰ এনি স্পেস ল ইয়েস ডেফিনেটলি দেয়াৰ উইল বি স্পেস লস ঠিক আছে দেন মিসেলেনিয়াস যদি ইয়াৰ বাহিৰৰ যদি কিবা টপিক ৰৈ যায় তেন্তে সেইখিনি আমি মিসেলেনিয়াসত পঢ়িম ঠিক আছে আৰু beyond my notes you do not have to read anything so science and technology আৰু এটা প্ৰবলেম আছে যে প্ৰিসাইজ নোটস নাপায় আপোনালোকে কোনো একো বুক নাই যেনেকৈ পলিটিৰ কাৰণে এম লক্ষ্মীকান্ত আছে যিখন পঢ়িলে হৈ যায় most of the questions তাৰ পৰা কৰিব পৰা যায় তেনেদৰে সায়েন্স এণ্ড টেকনলজি আৰু জেনেৰেল সায়েন্সৰ যিটো সিলেবাস বা ইটস এ কমপ্লিটলি নিউ ডমেইন সো ইমান ডাঙৰ এটা ডমেইনক এখন বুকত সামাৰাইজ কৰাটো পসিবল নহয় হেতু কাৰণে you should take the help of your faculty or teachers it will be better যেনেদৰে আমি স্পেস টেকনলজিক সেগ্ৰিগেট কৰি লৈ স্ট্ৰাকচাৰ্ড ফৰ্মত লিখিলো ঠিক তেনেদৰে আমি
এনাৰ্জি যেতিয়া পঢ়িম তেতিয়াও আমি এনেদৰে ভাগ কৰি ল'ম যে নিউক্লিয়াৰ এনাৰ্জি নন নিউক্লিয়াৰ এনাৰ্জি নিউক্লিয়াৰ এনাৰ্জিটো তেনেদৰে বেচিক্স পঢ়িম ঠিক আছে নিউক্লিয়াৰ কৰ্পোৰেশ্যন এগ্ৰিমেণ্ট বিলাক পঢ়িম নিউক্লিয়াৰ ডিল 1 2 3 এগ্ৰিমেণ্টনো কি হয় ৰাইট গালফ ষ্ট্ৰেটেজি কি হয় নিউক্লিয়াৰ পাৱাৰ প্ৰগ্ৰাম কেনেদৰে আছে নিউক্লিয়াৰ ৱেপন প্ৰগ্ৰাম আমাৰ ভাৰতৰ কি আছে CIBT FMCT নো কি হয় ওকে দেন মিসেলেনিয়াস ফিউজন পাৱাৰ ওপৰতো পঢ়িম যেটো ওপৰত বৰ্তমান it's an emerging technology fusion power আমাৰ ভাৰতত ইমান ৰিসাৰ্চ চলি থকা নাই বাট still it is the source of our future energy so এনেদৰে আমি structured formত পঢ়িম such that you do not get confused আপোনালোকে confuse হোৱাৰ সুযোগে মই নিদিও একেবাৰে same IT and computer কাৰণে 21 মই গোটেইখিনি নপঢ়ো আজি এনেদৰে মই segregate কৰিছো then defense যেতিয়া পঢ়িম মই এনেদৰে পঢ়াম segregate formত আমাৰ ক্লাছবোৰ এনেদৰে আগবাঢ়িব and again this is also from defense deal সমূহৰ ওপৰত পঢ়িম লেমোৱা কমকাছা বেকা জিসোমিয়া everything we will cover then health issues ওপৰত পঢ়িম monkeypox HPV যিসমূহ বৰ্তমান ইমাৰ্জিং বা লাষ্ট 1 year বিশেষকৈ যিসমূহ মহামাৰী নিউজত আছে সেইখিনি আমি চাবই লাগে definitely then yes let's start now ঠিক আছে এখানে আমি in future পঢ়ি যাম যেতিয়া আমাৰ ফাউন্ডেশন বেচ চলি থাকিব গ্ৰেস কোর্স চলি থাকিব অলৰেডি চলি আছে ongoing if you want to enroll you must contact exam crackers right 6000575929 is our phone number exam crackers Assam please do contact if you want to enroll in foundation and crash course so আজি আমি basics খিনি পঢ়িম basics of space technology yeah basics of space technology পঢ়িব হলে আমি লঞ্চ ভেহিকল বা স্যাটেলাইট লে যোৱাৰ আগতে অকন বেসিক্স পঢ়ি লম এতিয়া ৰকেট আৰু জেট শুনিছেনে what is rocket and what is jet দুটা শব্দ শুনি থকা যায় নিউজ পেপাৰত প্ৰায় আহি থাকে ৰকেট জেট যে ৰকেট আৰু জেট নো কি হয় what is this two thing ইমান ডিফিকাল্ট দুটা ওয়ার্ড কিনো হয় তো ৰকেটত কি হয় ৰকেট বিলাকক আমি এয়াৰ ব্রিডিং বুলি কওঁ এয়াৰ ব্রিডিং ৰকেটক আমি এয়াৰ ব্রিডিং বুলি কেলে কওঁ কাৰণ যেতিয়া ৰকেট এটা যায় তাতে তেওঁলোকে ৰকেটটোৱে ফিউল লৈ যায় ফিউল থাকিব লগতে কি থাকিব অক্সিডাইজাৰ থাকিব নহয়নে কাৰণ ৰকেটটো মহাকাশত যাব তাত যদি অক্সিডাইজাৰ নাথাকে তেনেহলে বাৰ্নিং কেনেকে হ'ব বা ফিউলটো বাৰ্ন কেনেকে হ'ব ফিউল বাৰ্ন নহলে এক্সস্ট বা এক্সস্টে কেনেদৰে ৰিভাৰ্স প্ৰেসাৰ দিব গতিকে ফিউল আৰু অক্সিডাইজাৰ দুইটা লৈ যায় ৰকেট বিলাক সেইকাৰণে ৰকেটক আমি এয়াৰ ব্রিডিং বুলি কওঁ কিন্তু জেট টেকনলজিত কি হয় যে ফিউলটো থাকে কিন্তু অক্সিডাইজাৰ নাথাকে হেতু কাৰণে জেট টেকনলজিক নন এয়াৰ ব্রিডিং বুলি কয় again repeating মেইনছত এখিনি নালাগে এখিনি ফিলিমছৰ কাৰণে ইম্পৰ্টেন্ট এয়াৰ ব্রিডিং বুলি কাক কয় ৰকেট তো কোৱা হয় আৰু নন এয়াৰ ব্রিডিং বুলি আমি জেটস বিলাকক কওঁ কাৰণ ইয়াত অক্সিডাইজাৰ নাথাকে তো জেট বিলাকে অক্সিডাইজাৰ নাথাকিলে তেনেহলে কেনেদৰে মানে ফিউলটো বাৰ্ন কৰিব obviously এটমস্ফিয়াৰিক অক্সিজেন ল'ব জেটস বিলাকে এটমস্ফিয়াৰিক অক্সিজেন ল'ব কাৰণ জেট বিলাকে কেতিয়াও মহাকাশলৈ নাযায় জেট বিলাকে মহাকাশলৈ নাযায় ৰকেটস বিলাকেহে মহাকাশলৈ যায় গতিকে তেওঁলোকক অক্সিডাইজাৰ দৰকাৰ হয় হেতু কাৰণে ওকে এয়াৰ ব্রিডিং বুলি কয় ওকে তো এতিয়া আমি ৰকেট টেকনলজি আৰু জেট টেকনলজি ৰকেট টেকনলজিত আমাৰ কি আছে বেলিস্টিক মিসাইল আমাৰ যিসমূহ বেলিস্টিক মিসাইল আছে সেইসমূহ ৰকেট টেকনলজিত কাম কৰে কাৰণ বেলিস্টিক মিসাইলসমূহ বহুত দূৰলৈ থাউজেন্ডস অফ কিলোমিটাৰ দূৰলৈ মাৰি পঠাব লগা হয় ওকে সো হেতু কাৰণে তাতে ৰকেট টেকনলজি দৰকাৰ হয় কেতিয়াবা মহাকাশলৈ গুচি যায় ওকে যেনেকে আমাৰ উদাহৰণ স্বৰূপে অগ্নি পৃথিৱী ধনুষ এইসমূহ হল বেলিস্টিক মিসাইলৰ কিছুমান উদাহৰণ এইসমূহে ৰকেট টেকনলজি ব্যৱহাৰ কৰে ইয়াৰ পিছতে আহিব আমাৰ জেট টেকনলজি জেট টেকনলজিত আমাৰ কি কোনবোৰ অপাৰেট কৰে আমাৰ ডিফেন্সত
তাক ক্ৰুজ মিসাইল বুলি কয় আমাৰ যিসমূহ ক্ৰুজ মিসাইল আছে ক্ৰুজ মিসাইল আছে যিবিলাকে নেকি ডাইৰেকশন চেঞ্জ কৰিব পাৰে সেইবিলাক হল ক্ৰুজ মিসাইল আৰু ক্ৰুজ মিসাইল যেনেকৈ আমাৰ আছে ব্ৰাহ্মোছ উদাহৰণস্বৰূপে ব্ৰাহ্মোছ তো ব্ৰাহ্মোছ হল এটা ক্ৰুজ মিসাইল যেটো জেট টেকনলজিত অপাৰেট কৰে অগ্নি পৃথিৱী ধনুষ এই তিনিটা হল আমাৰ বেলিষ্টিক মিসাইল that currently we India have in our defense system যিখিনি নেকি ৰকেট টেকনলজিত কাম কৰে সো কেতিয়াবা এমসিকিউ ফৰ্মত দি দিব পাৰে বেলেগ একো নহয় যে কেতিয়াবা which of the following works in jet technology and which of the following works under suppose rocket technology এনেকে বুলি পলে কনফিউজ কৰি দিব পাৰে again one more missile name that is নিৰ্ভয় ব্ৰাহ্মোছ and নিৰ্ভয় এই দুটা আমাৰ আছে যেনেকি জেট টেকনলজিত কাম কৰে তো এইখিনি আছে অগ্নি 1 অগ্নি 2 পৃথিৱী 1 পৃথিৱী 2 and ধনুষ এই পাঁচটা টাইপৰে আমাৰ বৰ্তমান ভাৰতত বেলিষ্টিক মিসাইল আছে আৰু ব্ৰাহ্মোছ and নিৰ্ভয় এই দুটা টাইপৰ প্ৰথম বৰ্তমান আমাৰ ভাৰতত ক্ৰুজ মিসাইল আছে ফাইন এতিয়া চাবা এতিয়া লঞ্চিং ষ্টেচনৰ ওপৰত চাও সো এইখিনি পঢ়িলো আমি ৰকেট আৰু জেট টেকনলজিৰ বিষয়ে ৰকেট আৰু জেট টেকনলজি কোন কোন মিসাইলে ফলো কৰে সো এমসিকিউ ফৰ্মত কেতিয়াবা দিব পাৰে যেহেতু ইউপিএসসি দিছে one more thing that APSC mimics UPSC sometimes means আপোনালোকে যে PYQ চাই যায় চাই UPSC গম পাব যে UPSC ৰ কিছুমান কোৱেশ্চন directly APSC কপি কৰে I don't know whether it is coincidence or something কিন্তু এক্সাক্টলি দাৰি কমালৈকে কপি কৰা কোৱেশ্চনছ আহে গতিকে ৰকেট এণ্ড জেট টেকনলজিৰ ওপৰত মই যিখিনি পঢ়ালো এনেকুৱা কোৱেশ্চনছ UPSC ত আহি গৈছে গতিকে মেবি in APSC ত আহিব পাৰে Then launching stations because you will observe that most of the launching stations are on the eastern side. Jiman bilak rocket launch kora station bilak ase. Satish Dhawan space station ase janeki amar. To he homo amar kota ase eastern side of the countries ase. Mane ekhon dekhor pub phale thake. Thik ase. Janeki Pulakeswara Pattinam yat ase amar Sriharikota ase. Gotekhini eastern side ot ase amar dekhonor. Tar karon hol when the rocket will be launched ঠিক আছে যদি কিবা casualty হয় তেনে হলে ইয়াক সাগৰত পেলাই দিব পৰা যাব ৰিমেম্বাৰ an average size PSLV যেটো rocket usually use কৰা হয় polar satellite launch vehicle এটা PSLV rocketত around 110 ton of propellants থাকে around 110 ton of propellants থাকে যদি হিমানখিনি propellants ক'বাত পৰিবলৈ হয় কোনোবা এখন চিটিৰ ওপৰত বা কাবাৰ পপুলেশনৰ ওপৰত then definitely it will cause a big disaster ঠিক আছে হেতু কাৰণে normally সিৰ কাখত ৰখা হয় আৰু ইষ্টাৰ্ণ সাইজত ৰখা হয় right pub direction then yes again you can see star base is also here in the eastern side of the equator আৰু এটা কথা যে ইকুৱেটৰ কেলে ৰখা হয় যিমান আপোনালোকে ৰকেট লঞ্চিং ষ্টেচন দেখিব হেখিনি অলমোষ্ট ইকুৱেটৰ পজিশন ইকুৱেটৰ কিয় to get the momentum of the earth যেতি পৃথিৱীখন ঘূৰি আছে তাৰ লগত বায়ুমণ্ডল খনো ঘূৰি আছে definitely because of gravity so হেতু কাৰণে yet our earth is like a donut shape it is not completely circular donut shape হোৱাৰ বাবে আমাৰ পৃথিৱীখনৰ ইকুৱেটৰিয়েল ৰিজিয়নত কি হয় ৰেডিয়াস সবতকৈ বেছি হয় যেতি ৰেডিয়াস বেছি হয় তেতি হল এঙ্গুলাৰ মোমেন্টামো বেছি হয় ঠিক আছে তো আমি পঢ়িছিলো জেনাৰেল ফিজিক্সত so হেতু কাৰণে surface velocity maximum হয় আমাৰ ইকুৱেটৰত হে surface velocity যেটো প্ৰফিট হেতু পাবৰ কাৰণ যেনেকৈ নিৰজ চোপ্ৰাই যেতিয়া যে থ্ৰো কৰে তেতিয়া কি হয় দৌৰি যায় অলপ দেৰ ঠিক তেনেদৰে আৰ্থখন যেতিয়া ৰোটেট কৰি আছে ইকুৱেটৰিয়েল ৰিজনত ইয়াৰ velocity maximum হয় because ইয়াৰ ইকুৱেটৰিয়েল ৰিজনত ৰেডিয়াস maximum হয় আৰ্থৰ হেতু কাৰণে হে surface velocity profit টু উঠাবৰ কাৰণে most of the rocket launching stations are on the equator দেখিব ফ্লোৰিডা আছে আমাৰ শ্ৰীহৰিকোটা near to equator ঠিক আছে যেনেকৈ ফ্ৰেঞ্চ গিনিত আছে rocket launching stations so this is the reason that rocket launching stations are on the equator as much as possible then low energy transfer yes mission mongol movie khon jodi saise tate a low energy transfer concept to bahut dhuniake bujai thua ase so what happens if we want to launch a satellite suppose ami eta satellite launch koribo bisarisu this is the earth
এই পৃথিৱীৰ পৰা আমি এটা স্যাটেলাইট লঞ্চ কৰিব বিচাৰিছো সাপোজ what we do we lift the satellite যেটো স্যাটেলাইট আছে হেতু PSLV GSLV ASLV নিচিনা লঞ্চ ভেহিকল বিলাকে around 250 কিলোমিটাৰ মানলৈকে কি হয় লৈ যায় নিলে 250 কিলোমিটাৰ মানলৈকে নিলে ইয়াৰ পিছত কি হয় যে লিকুইড এপজি মটৰ বুলি কয় this is called liquid এপজি মটৰ এনেকুৱা এটা ইঞ্জিন লাগি থাকে ইয়াতে যেটো নেকি সেই স্যাটেলাইটটো কি কৰে লাহেকে পুশ কৰে ইয়াৰ অল্টিটিউড বাঢ়ি বাঢ়ি গৈ থাকিল আৰু ফাইনালি ইট reaches its destination যিমান হাইটত থব লাগে ৰকেটটো হিমান হাইটত পাই যায় around 36000 কিলোমিটাৰ এটা জিইও আছে জিইও মানে জিও সিনক্ৰোনাস ইকুৱেটৰিয়েল অৰবিট যত কি নৰমালি ৰকেটবোৰ স্যাটেলাইটবোৰ থাকে আছে সো আৰু ইয়াত 250 কিলোমিটাৰ মান অৰ্থাৎ লো আৰ্থ অৰবিট বুলি কয় দিস ইজ 200 কিলোমিটাৰৰ পৰা 1600 কিলোমিটাৰ লৈ বা 2000 কিলোমিটাৰ লৈ যিখিনি এৰিয়া তাক লো আৰ্থ অৰবিট বুলি কোৱা ঠিক আছে লো আৰ্থ অৰবিটৰ পৰা জিও ষ্টেচনাৰী ইকুৱেটৰিয়েল অৰবিটলৈকে ইউজুৱেলি লিকুইড এপজি মটৰ ইউজ কৰি পেলাই নিয়া হয় দিস ইজ কল্ড লো এনাৰ্জি ট্ৰান্সফাৰ ইজ ইট প্ৰসেছ মিছন মংগল মুভিখন যদি চোৱা here it is explained very well then rocket fuel so rocket fuel উপৰটো UPSC question সুধিছে very deep topic this is but still UPSC has asked so why not APSC মানে APSC সুধিব পাৰে okay so theoretical বস্তু হয় এখিনি কাৰণ আপডেটেড হৈ নাথাকে ইমান গতিকে you should know ঠিক আছে rocket fuel normally দুটা টাইপৰ থাকে okay solid fuel solid and liquid liquid rocket fuel again তিনটা টাইপৰ থাকে এটো হল হাইপাৰগলিক cryogenic and semi cryogenic এটো শুনিছানে নিউজত বহুত আহি থাকে semi cryogenic engine semi cryogenic ঠিক আছে সো লেকচাৰটো অকমান ধৈৰ্য ধৰি চাও ঠিক আছে সো এখিনি নৰমালি বিশেষকৈ কলা আৰু বাণিজ্য শাখাৰ ষ্টুডেন্টে they may find it difficult definitely it is very obvious actually so হেতু কাৰণে মই যিমান পাৰি সিম্পল কে বুজাবলৈ চেষ্টা কৰিছো যে ৰকেট ফিউল সাধাৰণতে দুটা টাইপৰ থাকে এটা হল সলিড এখিনি হল লিকুইড ফিউলক আমি হাইপাৰগলিক ক্ৰায়োজেনিক আৰু সেমি ক্ৰায়োজেনিক ফিউল হিচাপে ডিভাইড কৰিব পাৰো ওকে এটা সলিড ফিউল নো কি হয় চাবা what is solid fuel okay মই নিউ স্লাইড লৈ বুজাই দিছো সলিড ফিউলৰ ওপৰত অকমান solid fuel or both আছে solid fuel কি ইউজ কৰা হয় কম্পোনেন্ট অ্যালুমিনিয়াম পাউডার প্লাস HTPB ইয়াৰ ফুল ফর্ম হল হাইড্রক্সিল terminated sorry for my bad handwriting it is definitely bad poly butadiene hydroxyl terminated polybutadiene plus aluminum powder oxidizer hisabe N2X2 use kora you don't need to know so this is the fuel that is used as a solid fuel it is solid fuel or bikho ami kele pohi asu wait for a minute okay this is solid fuel it is solid fuel so যি হোমো রকেটত সলিড ফিউল থাকে ন সলিড ফিউলত কি হয় অক্সিডাইজাৰ প্লাস ফিউল একেটা চেম্বাৰত থাকে মিক্স থাকে বিকজ ইট ইজ সলিড কম্পাছনে ইন rockets where solid fuel is being used ইয়াত কি হয় ফিউল প্লাস অক্সিডাইজাৰ একেলগে থাকে যেনেকে ফৰ এক্সাম্পল এটা ফটকা পোৱা জানো ৰকেট ফটকা বুলি কওঁ আমি similar to that so solid fuel and oxidizer যেহেতু একটা চেম্বাৰত থাকে গতিকে এটা প্ৰবলেম হয় যে engines based on solid fuel if it is once switched on it cannot be switched off মানে solid fuelৰ বেসিছত যদি কিবা এটা ৰকেট আছে হেতু যদি আমি এবাৰ মাৰি দিলো ৰকেটটো হেতু আৰু ঘূৰাই আনিব পৰা না যায় গৈ থাকিব বা ডাইৰেকশন চেঞ্জ কৰিব পৰা না যায় হেতু কাৰণে ইয়াক ব্যালিস্টিক মিসাইল ইউজ কৰা হয় ক'ত ইউজ কৰা হয়
বেলিষ্টিক মিসাইল নামটো ডেফিনেটলি শুনিছে নিউজত এইবোৰ নুশুনিলেও কিন্তু বহুত ৰেয়াৰলি শুনা যায় বাৰু নিউজত বাট নিউজ পেপাৰত আহে ডেফিনেটলি এইখিনি বস্তু সো বেলিষ্টিক মিসাইলত ফিউল এণ্ড অক্সিডাইজাৰ একেলগে থকা সলিড ফিউল ইউজ কৰা হয় ওকে এলুমিনিয়াম পাউডাৰ প্লাছ HTPB বুলি কয় হাইড্ৰক্সিল টাৰ্মিনেটেড পলিবিউটাডাইন কোনোবা যদি কেমিষ্ট্ৰি ষ্টুডেণ্ট আছে ডেফিনেটলি গম পাব হোৱাট ইজ দিছ কম্পাউণ্ড ওকে সো সলিড ফিউলৰ থ্ৰাষ্টটো বহুত বেছি মানে যেতিয়া ৰকেট এটা জাষ্ট লিফ্ট হ'ব আৰু উঠিব আৰু সেইটো টাইমত ফাৰ্ষ্ট ষ্টেজটো নৰ্মেলি সলিড ফিউল ইউজ কৰা হয় যেতিয়া ৰকেট to just earth পৰা উঠিব because the gravitational force is maximum at the surface of the earth আমাৰ earthৰ surfaceত gravity টো সবতকৈ বেছি maximum থাকে সেইটো কাৰণে maximum gravity পৰা লিফ্ট কৰিব হলে আমাক সবতকৈ বেছি এনাৰ্জি দৰকাৰ হ'ব আৰু solid fuelৰ এনাৰ্জি মানে থ্ৰাষ্ট প্ৰডিউস কৰিব পৰা কেপাচিটি সবতকৈ মানে it is maximum সবতকৈ বেছি থাকে সো সেইটো কাৰণে ফাৰ্ষ্ট ষ্টেজ of a rocket is always made up of solid in most of the cases so ballistic missile যেনেকৈ অগ্নি পৃথিৱী আকাশ এই সমূহত কি হয় solid fuel ইউজ কৰা হয় আৰু এটা solid fuelৰ এটা বস্তু ভাল solid fuelৰ বেয়া বস্তু কি হয় যে solid fuel যেতিয়া এবাৰ স্টাৰ্ট কৰি দিয়া হয় না তাক অফ কৰিব পৰা নাযায় মানে সাপোজ এটা ballistic missile আমি ইয়াৰ পৰা বেইজিংলৈ মাৰি পঠালো ঠিক আছে সাপোজ নৰেন্দ্ৰ মোদী মংগল যে মাৰি দিও বেইজিংত নহলে কাৰাচিত মাৰি দিয়া এটা মিসাইল যদি solid fuelৰ ballistic missile যদি মাৰি পঠোৱা হয় সাপোজ কাৰাচিলে মাৰি দিছো বমটো এটা কাৰাচিত গৈ পৰিব কাৰাচি মানে কোন পাকিস্তান তো হেতু ৰখাব পৰা নাযায় মানে তাত এনেকুৱা টেকনলজি নৰমালি নাথাকে যেটো ডাইৰেকশন চেঞ্জ কৰিব পৰা যায় বা সাপোজ কাৰাচিক নকৈ পেলাই আমি বেলেগ এখন জায়গাত মাৰি দিব বিচাৰিছো ইট ইজ নট পসিবল বিকজ ইট ইজ বেসড অন solid fuel মানে বহুত হাই স্পিডত যায় মেক স্পিডত যায় মই পঢ়াম এইখিনি বস্তু সো দিস ইজ এবাউট solid fuel ঠিক আছে solid fuel এটা ভাল বস্তু কি হয় যে solid fuelৰ বেসিছত যি সমূহ ৰকেট থাকে যি সমূহ মিসাইল থাকে হেসমূহ কিটা বেয়া হৈ না যায় মানে নন corrosive in nature corrosive মানে গম পাইছানে যি সমূহ মামৰে খাই যায় solid fuelত মামৰে নধৰে liquid fuelৰ সবতকৈ ডাঙৰ প্ৰবলেমটো হ'ল liquid fuelত মামৰে ধৰে মামৰ বুলিয়ে ক'ব লাগিব corrosive in nature সাপোজ আমি ballistic missile টো মাৰিব গৈছো দেখিল বোলে মামৰে ধৰি আছে মাৰি দিছো ইয়াতে ফুটি গল এনেকুৱা হলতে নহব হেতু কাৰণে ballistic missile বাৰু এনেকুৱা নহয় যে আমাৰ বোলে অগ্নি মিসাইল টো এতিয়া থৈ দিছো রাইট কাইলে যুদ্ধ কৰিব যাম এনেকুৱাটো নহয় কেতিয়া যুদ্ধ কৰো ঠিক নাই যে কিটা যুদ্ধ হয় নে নাই ঠিক নাই গতিকে যি সমূহ মিসাইল বহুত দিনলৈ থৈ দিব লগা হয় হেবিলাকত যেনেকৈ ballistic missile বোৰত solid fuel ইউজ কৰা হয় this is the fuel দেন এতিয়া হৈ গল বহুত পঢ়ালো এটা লিকুইড ফিউলৰ ওপৰত পঢ়ো ঠিক আছে লিকুইড ফিউলৰ ভাল কি লিকুইড ফিউলত কি হয় যে মাইলেজটো বেছি লিকুইড ফিউলৰ মাইলেজ মানে গম পাইছে যেনেকৈ বাইকত মাইলেজ দিয়ে নহয় গাড়ীত Similarly, liquid fuel mileage to বহুত বেছি আমি কি হয় সাপোজ চন্দ্ৰলৈ যাব লাগে বা বহুত দূৰৰ কোনবা প্ল্যানেটলৈ যাব লাগে তেনেহলে কি হয় আমাক বহুত হাই মাইলেজ থকা এটা ফিউল দৰকাৰ হ'ব ৰাইট বা দূৰলৈ যাব হলে হেতু কাৰণে লিকুইড ফিউল ইজ এফিশিয়েন্ট মোর ওয়েট ক্যারিং ক্যাপাসিটি লিকুইড ফিউলৰ হেতু হয় আৰু কিন্তু লিকুইড ফিউলৰ সবতকৈ বেয়া বস্তু কি গম পানা ইট ইজ corrosive in nature মানে সাপোজ যদি আমি এটা মিসাইল বনালো যত লিকুইড ফিউল দি দিলো তো মামৰে ধৰিব হেতু কাৰণে দিস ইজ আৰু এটা প্ৰবলেম হল কাৰ্চিনোজেনিক ইন নেচাৰ লিকুইড ফিউলৰ প্ৰবলেম হল কাৰ্চিনোজেনিক মানে ক্যান্সাৰ কোজিং লিকুইড ফিউল যদি লিকুইড ৰকেট ফিউল যদি কত পৰি যায় কোনোবা এৰিয়া ইট ক্যান কোজ ক্যান্সাৰ থাৰ্ড প্ৰবলেমটো হল যে ইট ক্যান ড্যামেজ ওজন লেয়াৰ লিকুইড ফিউলে ওজন লেয়াৰ ড্যামেজ কৰে মানে আমি এটা লিকুইড ফিউল বুলি কলে কনভেনশনাল লিকুইড ফিউল হয় হাইপাৰগলিক হয় hypergolic বুলি কয় hypergolic cryogenic and semi cryogenic so এতিয়া যদি আমি কওঁ hypergolic fuelৰ কথা hypergolic fuelৰ drawbacks খিনি কলো it cause cancer it is carcinogenic in nature second thing it is corrosive in nature third thing হল যে it damages ozone layer So hypergolic fuel or উপর যদি কিবা এনেকুৱা MCQ আহে then now you can answer because hypergolic fuel is corrosive in nature it is carcinogenic in nature cancer সৃষ্টি কৰে and it damages ozone layer আৰু হেতু কাৰণে বৰ্তমান এটা ৰিসাৰ্চ চলি আছে নিউজ পেপাৰত কিবা পাবা যে hypergolic fuel টো ৰিপ্লেস কৰি দিয়া হ'ব কিছুমান গ্ৰীন প্ৰপালেন্স দি পেলাই গ্ৰীন প্ৰপালেন্স মানে এইসমূহ এক প্ৰকাৰৰ লিকুইড ফিউলে হয় যিয়ে নেকি ক্যান্সাৰ সৃষ্টি নকৰে বা ওজন লেয়াৰ কাৰণে
ভাল বা ওজন লেয়াৰ ডেমেজ নকৰে যেনেকৈ HAN বুলি কয় কেতিয়াবা MCQত আহিব পাৰে HAN মানে হ'ল হাইড্ৰক্সি এমোনিয়াম নাইট্ৰেট AND মানে এমোনিয়াম ডাইনাইট্ৰামাইড and GAP মানে হ'ল গ্লাইচিডাইল এজাইড পলিমাৰ ইমান নাম মনত ৰাখিব নালাগে শৰ্ট ফৰ্ম মনত ৰাখা HAN AND GAP এই তিনিটা গ্ৰীণ প্ৰপালেন্টছ which are under development in ISRO ঠিক আছে so this is Vikas Indian এই মুভিখন চাইছানে this rocketry মুভিখন this is a very good movie rocketry মুভিখন ইয়াতে নাম্বি নাৰায়ণন যিজন সাইন্টিষ্ট আছিল ইছৰ তেখেতে ভাৰতৰ বাবে প্ৰথম এই বিকাশ ইঞ্জিনটো বনাইছিল তো তেতিয়া আমাৰ আছিল APJ আব্দুল কালাম তেখেত আছিল প্ৰেসিডেন্ট he was not president APJ আব্দুল কালাম তেখেত তেতিয়া DRDO আছিল ডিফেন্স ৰিচাৰ্চ এণ্ড ডেভেলপমেন্ট অৰ্গেনাইজেচন অফ ইণ্ডিয়া তাত আছিল তো তেতিয়া আব্দুল কালামে কৈছে যে আমি এতিয়ালৈকে সলিড ফিউলেই বনাব পৰা নাই তো আমি লিকুইড ফিউলৰ ওপৰত বেছ কৰা ইঞ্জিন আমি কিয় বনাব লাগে APJ আব্দুল কালামে সেই বুলি কৈছিল কিন্তু নাম্বি নাৰায়ণন তেখেতে নামানিলে আৰু তেখেতে ৰাছিয়াত গৈ পেলাই অকমান হেল্প লৈ পেলাই তেখেতে সেই বিকাশ ইঞ্জিনটো বনালে ওকে তেওঁ নিজে ডেভেলপ কৰিলে বাট টেষ্টিংটো ৰাছিয়াত কৰা হৈছিল ৰাছিয়া জাৰ্মানী তাৰ হেল্প লৈছিলে তো সেই যেটো ষ্টৰী ৰকেট্ৰি মুভিখনত ধুনীয়াকৈ এক্সপ্লেইন কৰা আছে ঠিক আছে দেন এতিয়া লিকুইড ফিউল মই কলোৱে হাইপাৰগলিক ক্ৰায়োজেনিক পেট্ৰলিয়াম বেছ তিনটা প্ৰকাৰ হ'ব পাৰে যে হাইপাৰগলিক ওপৰত আমি ষ্টাডি কৰিলো আৰু এটা গুড পইণ্ট এবাউট হাইপাৰগলিক ফিউল এটা ভাল বস্তু কি যে লিকুইড যেহেতু ইয়াতে সো ইয়াতে ফিউল এণ্ড অক্সিডাইজাৰ সেপাৰেট কৰি ৰাখিব পৰা যায় তো হেতু কাৰণে যিবিলাক ৰকেট hypergolic fuel হোমোৱা থাকে হেবিলাক ৰকেট কি হয় ডাইৰেকশন চেঞ্জ কৰিব পৰা যায় we can change the direction of the rockets which are based on a hypergolic fuel right the hypergolic fuel ওপৰত ভালদৰে পঢ়িলো let's move to cryogenic so just তোমালোকে এটা বেসিক আইডিয়া থাকিব লাগে এবিলাকৰ কাৰণ যাতে নিউজ পেপাৰখন পঢ়িলে বুজি পোৱা you need to understand the newspaper where these terms are often used as in Indian Express বা the Hindu newspaper mostly পঢ়ে ষ্টুডেন্ট বিলাকে so you need to understand so yeah so cryogenic ওপৰত পঢ়ো এতিয়া what is cryogenic engine the cryogenic story to বহুত it is interesting কাৰণ কিয় ইন্টাৰেষ্টিং cryogenic story to যেতিয়া পঢ়িবা তেতিয়া গম পাবা যে actually ইণ্ডিয়াৰ ফ্ৰেন্ড কোন হয় ইণ্ডিয়াৰ actual friend USA নহয় কিন্তু ইণ্ডিয়া গৈছিলে ৰাছিয়াৰ ওচৰত যে we need cryogenic engine কাৰণ cryogenic তো মানে বহুত এটা এডভান্স ইঞ্জিন হয় ৰকেট ইঞ্জিন সো কিন্তু ৰাছিয়া যেতিয়া দিবলৈ ৰেডি হৈছিলে USA তেতিয়া মানা কৰি দিছিলে তো বহুত কিছুমান কথা আছে so let's study about cryogenic engine ইমান ডেপথত actually নপঢ়ায় definitely I know the institutes of Assam do not go in such depth ইমান ডেপথত না যায় but নিউজপেপাৰখন পঢ়িলে যদি বুজিয়ে নোপোৱা কিছুমান টাৰ্ম then I don't think it makes any sense so cryogenic engine ওপৰত আমি অলপ পঢ়ো cryogenic engine হল হেবোৰ ইঞ্জিন যে নেকি -153 ডিগ্ৰী সেলসিয়াছৰ তলত অপাৰেট কৰে like below ইয়াতে ফিউল হিচাপে ইউজ কৰা হয় দুটা বস্তু লিকুইড হাইড্ৰোজেন শুনিছা নে কেতিয়াবা liquid oxygen use kora hoy liquid hydrogen and liquid oxygen it is very cold it is liquid hydrogen at -253 degrees celsius and liquid oxygen at around -183 degrees celsius dekhise na liquid hydrogen and liquid oxygen -253 degrees celsius or -183 degrees celsius so iman lower temperature ami store kori pelai cryogenic engine as a fuel use kora hoy let me check some comments okay very good so this is cryogenic engine eduta fuel use kora hoy eta swa so amar cryogenic story to olop sai lo what is our cryogenic story ami cryogenic engine bonalu kenedore ami prothome to ami definitely RCR amak provide korile tar bisot ami nije bonalu CASP asil he program to nam cryogenic upper stage program you need to know but hetu karone swa jetia eta rocket launch hoy ba SpaceX jodi apunoke saise dekhi pabo kison boga boga dhua olai thake ebul actually fueling er karone olai because the fuels of this lower temperature is used hetu karone it is a cryogenic story to it 1983-84 ki hol PV Narasimha Rao ji asil
যে USSR তেখেতে USSR ওচৰত গ'ল, কংগ্ৰেছ আছিল, USSR ওচৰত গৈ পেলাই ক'লে যে আমাক লিকুইড হাইড্ৰজেন আৰু লিকুইড অক্সিজেন কেনেকৈ হেণ্ডেল কৰিব লাগে সেই টেকনলজিটো আমাক শিকাওক সেই বুলি ক'লে। ঠিক আছে, তো ৰাছিয়া মানিও গ'ল যে ৰাছিয়া এগ্ৰিড। তাৰপিছত 1991ত কি হ'ল যে USSR লগত, USSR মানে ইউনিয়ন অফ সোভিয়েট ছ'চিয়েলিষ্ট ৰিপাব্লিক, মানে প্ৰিভিয়াছলি ৰাছিয়া বুলিয়ে ক'ব পাৰা, ৰাছিয়া, ইউক্ৰেইন, বলিভিয়া এইখিনি কাণ্ট্ৰি একেলগে আছিল USSR হিচাপে। চ' USSR ক'লে যে আমাক টেকনলজি, আমাক এইটো শিকাব যে ৰাছিয়াই কেনেদৰে ক্ৰায়জেনিক ইঞ্জিন বনায়, আৰু সেই বুলি ক'লে আৰু কেইটামান ইঞ্জিনো আমাক দিব। এটা চুক্তি হ'ল 1991ত। অ'কে, 1992ত কি হ'ল, ৰাছিয়া বিকেম পাৰ্ট অফ MTCR। একচুৱেলি দিছ ইজ 1995। চ' এইটো সময়তে কি হয়, 1991ত সোভিয়েট ইউনিয়ন কলাপছ হৈ গ'ল, USSR কলাপছ হৈ গ'ল। এইটো ষ্টৰিটো গম পাই, ৱৰ্ল্ড হিষ্ট্ৰীত পঢ়িছে ডেফিনেটলি। USSR যেতিয়া কলাপছ হৈ গ'ল, তাৰপিছত ৰাছিয়াই ভাবিলে যে লেটছ ইউনাইট উইথ USA। সেইটো তাৰমানে কল্ড ৱাৰ পিছত ৰাছিয়াই ভাবিলে, ৰাছিয়াৰ কোন আছিলে সেইটো টাইমত, বৰিছ য়েলচিন। বৰিছ য়েলচিনে ভাবিলে, ৰাছিয়াৰ লিডাৰ বা প্ৰেচিডেণ্ট বৰিছ য়েলচিনে ভাবিলে যে আমি US-ৰ লগত আমি আকৌ ইউনাইট হ'ব লাগে, যেনেকৈ ৱৰ্ল্ড ৱাৰ টুৰ আগতে আছিলে তেনেদৰে আমি ইউনাইট হ'ব লাগে সেই বুলি ভাবিলে। তো বিল ক্লিণ্টন ইমান ভাল মানুহ নাছিল, মানে ইণ্ডিয়াৰ কাৰণে ইমান ভাল নাছিল। ঠিক আছে, US কেতিয়াও আমাৰ ইণ্ডিয়াৰ কাৰণে ইমান ভাল নাছিলে একচুৱেলি। বিল ক্লিণ্টনে এটা কথা ক'লে, এই ক্ৰায়জেনিক ইঞ্জিনটো একচুৱেলি ডিফেন্স টেকনলজিত ইউজ কৰিব পাৰে, ডিফেন্স টেকনলজিত। চ' বিল ক্লিণ্টনে বৰিছ য়েলচিনক মাতি পেলাই ক'লে যে বৰিছ য়েলচিন এফালে হওক, ঠিক আছে, যে ক'লে যে ইউ শুড নট গিভ ইণ্ডিয়া ক্ৰায়জেনিক ইঞ্জিন, আপুনি ইণ্ডিয়াক ক্ৰায়জেনিক ইঞ্জিন নিদিব। তো বৰিছ য়েলচিনে ক'লে কিয়? তো বিল ক্লিণ্টনে ক'লে যে ইণ্ডিয়াই সেইটো ইঞ্জিন ৰকেট বনাবৰ কাৰণে ইউজ কৰিব, বা বেলিষ্টিক মিছাইলতো ইউজ কৰিব পাৰে, মিছাইল টেকনলজিত। চ' সেইটো কাৰণে ইউ শুড নট গিভ ইণ্ডিয়া, কাৰণ ইণ্ডিয়াই এখন ছুপাৰ পাৱাৰ হোৱাটো ৰাছিয়াই বিচৰা নাছিল সেইটো টাইমত। ঠিক আছে, সেইটো কাৰণে বৰিছ য়েলচিনক ক'লে যে ইউ শুড নট গিভ ইণ্ডিয়া ক্ৰায়জেনিক ইঞ্জিন। তো সেইটো কাৰণে তেখেতে মানা কৰিলে। এতিয়া বৰিছ য়েলচিনে ক'লে যে আমি দিব নোৱাৰো এতিয়া, কাৰণ US মানা কৰিছে। এতিয়া ইণ্ডিয়া ক'লে যে কি বেচিছত মানা কৰিছে। তেতিয়া বিল ক্লিণ্টনে ক'লে যে ইট উইল ভায়োলেট MTCR। চ' যেতিয়া আমি ডিফেন্স পঢ়িম তাত এটা বস্তু পঢ়িম MTCR, যে মিছাইল টেকনলজি কণ্ট্ৰল ৰিজাইম, এটা গ্ৰুপ অফ কাণ্ট্ৰিজ য'ত নেকি এখন কাণ্ট্ৰি এখন নন MTCR কাণ্ট্ৰিক কোনো ডিফেন্স টেকনলজি ট্ৰান্সফাৰ কৰিব নোৱাৰে, এনেকুৱা এটা চুক্তি আছিল। চ' ইণ্ডিয়াই ক'লে যে ৰাছিয়া বিকেম এ পাৰ্ট অফ MTCR ইন 1995। ৰাছিয়াই 1995 চনত MTCR পাৰ্ট হৈছিল, আৰু ইণ্ডিয়া 2016ত হ'ল MTCR পাৰ্ট। চ' ক'লে যে কিন্তু আমি যেতিয়া চুক্তিটো কৰিছিলো, সেই চুক্তিটো কৰিছিলো আমি 1991ত, আৰু ৰাছিয়াই 1995ত MTCR পাৰ্ট হৈছে। মানে ৰাছিয়াই MTCR পাৰ্ট হোৱাৰ আগতে আমি চুক্তি কৰিছিলো ৰাছিয়াৰ লগত যে ৰাছিয়াই আমাক ক্ৰায়জেনিক ইঞ্জিন দিব, গতিকে সেইটো কাৰণে আমাক ৰাছিয়াই দিব লাগিব। চ' সেইটো কাৰণে ৰাছিয়া এবাৰ এগ্ৰি হৈ গ'ল, কিন্তু ৰাছিয়াই ক'লে যে আমি ক্ৰায়জেনিক ইঞ্জিন দি দিম, ঠিকে আছে, কিন্তু ক্ৰায়জেনিক ইঞ্জিন বনোৱাৰ যিটো টেকনলজি, প্ৰথমে 1991ত কৈছিলে যে ক্ৰায়জেনিক ইঞ্জিন বনোৱাৰ যিটো টেকনলজি সেইটো আমি ট্ৰান্সফাৰ কৰিম, বাট US-ৰ ইণ্টাৰভেনশ্যনৰ পিছত ৰাছিয়াই ক'লে যে উই কেনট ট্ৰান্সফাৰ দ্য টেকনলজি, উই আৰ ডেফিনেটলি গোয়িং টু গিভ ইউ দ্য ক্ৰায়জেনিক ইঞ্জিনছ। ক'লে যে 7টা ক্ৰায়জেনিক ইঞ্জিন আমি দি দিম, কিন্তু কেনেকৈ বনাব লাগে সেইটো আমি শিকাই নিদিওঁ। অ'কে, চ' ইঞ্জিন দিলে। তাৰপিছত ইণ্ডিয়াৰ প্ৰাইম মিনিষ্টাৰ পিভি নৰসিম্হা ৰাওৱে মাতিলে ইছৰ' DRDক কাম হিয়াৰ। ক'লে যে কেন ইউ চি দিছ ইঞ্জিনছ? ক'লে দেখিছোঁ। কেন ইউ মেক ইট? আমাৰ ইণ্ডিয়া আৰু চাইনাৰ যিখিনি মানুহ সেইখিনি ৰিভাৰ্চ ইঞ্জিনিয়াৰিঙত এনেও বহুত এক্সপাৰ্ট হয়। গতিকে 1993ত আমাৰ ষ্টাৰ্ট হৈ গ'ল কাস্প বুলি এটা প্ৰগ্ৰাম, CUSP, যে ক্ৰায়জেনিক আপাৰ ষ্টেজ প্ৰগ্ৰাম, যে আমাৰ ভাৰততে চেষ্টা কৰিব যে ক্ৰায়জেনিক ইঞ্জিন বনাবৰ কাৰণে। আৰু ইউ উইল বি প্ৰাউড টু ন' ডেট 2010 চনৰ পিছত যিমান ক্ৰায়জেনিক ইঞ্জিন ভাৰতে বনাই আছে, অল অফ দিজ আৰ ইণ্ডিজেনাছ, মানে ভাৰতে নিজে প্ৰডিউচ কৰা। যেনেকৈ GSLV, MK2, MK3, তাত যিখিনি ক্ৰায়জেনিক ইঞ্জিন ইউজ কৰিছে অল আৰ ইণ্ডিজেনাছ, মানে ভাৰততে বনোৱা, ৰাইট? আৰু এটা কথা যে কেতিয়াবা যে নিউজ পেপাৰত এনেকৈ পোৱা যে C7.5, C12, C20, C25 এইবোৰনো কি হয় আচলতে? হোৱাট আৰ দিছ থিংছ? অ'কে, চ' এই দুটা হ'ল ক্ৰায়জেনিক ইঞ্জিনৰ নাম যিটো আমাৰ বৰ্তমান ভাৰতত আছে। এই দুটা হ'ল ক্ৰায়জেনিক টেকনলজি যি আমাৰ ভাৰতত আছে।
C7.5 C12 মানে হল এই ক্ৰায়োজেনিক ইঞ্জিনটোৱে 75 কিলো নিউটন থ্ৰাষ্ট প্ৰডিউস কৰিব পাৰে আৰু এই ক্ৰায়োজেনিক ইঞ্জিনটোৰ propellant capacity হয় 12 ton কম পালানে C7.5 C12 এটো যদি কেনেবাকে নিউজ পোৱা then this means that this is a cryogenic engine প্ৰথম কথাটো আৰু সেই ইঞ্জিনটোৰ যেটো থ্ৰাষ্ট হেয়া হল 75 কিলোনিউটন ইমান থ্ৰাষ্ট প্ৰডিউস কৰিব পাৰে আৰু সেই cryogenic ইঞ্জিনটোৰ propellant capacity হল 12 ton similarly যদি C12 C20 C25 এই শব্দটো পোৱা কাৰণ এই দুটাই পাবা these are the only two cryogenic engines that currently we Indians have so 20 মানে হল 200 কিলো নিউটন থ্ৰাষ্ট প্ৰডিউস কৰিব পাৰে এটো ইঞ্জিনে and 25 ton of propellants right this is about cryogenic kompala eta what is semi cryogenic engine semi cryogenic engine opor newsot ahi asal pray semi cryogenic engine or anata naam hol isrosin বা ইয়াক আমি কেৰলক্স বুলিও কওঁ কেৰলক্স এসা সেমি ক্ৰায়োজেনিক ইঞ্জিন আন এটা নাম হল ইছৰোচিন ISROSENE কাৰণ ইছৰোয়ে ডেভেলপ কৰিছিলে সেইকাৰণে ইয়াক ইছৰোচিন বুলি কোৱা হয় আৰু কেৰলক্স বুলি কোৱা হয় কাৰণ ইয়াতে কি ইউজ কৰা হয় কেৰোচিন প্লাস লিকুইড অক্সিজেন ব্যৱহাৰ কৰা হয় ঠিক আছে সো ইয়াত চোৱা তামনে কি হল যে যেতিয়া আমাৰ ইছৰোয়ে কাস্ট স্টার্ট কৰিছিলে ক্ৰায়োজেনিক আপাৰ স্টেজ প্ৰগ্ৰাম ইন 1993 তেতিয়া কি হল তাতে তেওঁলোকে চেষ্টা কৰিছিলে যে আমি এটা ক্ৰায়োজেনিক ইঞ্জিন বনাম যেটো ইঞ্জিনত ইউজ হ'ব লিকুইড হাইড্ৰোজেন আৰু লিকুইড অক্সিজেন এই দুটা বস্তু ইউজ হ'ব তেতিয়া কি হল যেতিয়া দেখা পালে যে লিকুইড হাইড্ৰোজেন তেওঁলোকে হ্যান্ডেল কৰিব পৰা নাই ইট ইজ ভেৰি ডিফিকাল্ট টু হ্যান্ডেল লিকুইড হাইড্ৰোজেন এট এ টেম্পারেচার অফ -253 ডিগ্ৰী সেলসিয়াস গতিকে সেই লিকুইড হাইড্ৰোজেনটো তেওঁলোকে ৰিপ্লেস কৰি দিলে কেৰোচিন দিবলা কেৰোচিন তেল দেখিলে নহয় আমি মেবি গাঁও সমূহত দেখিছে আপোনাক ইউজ কৰা হয় কেৰোচিন তেল চাকি জ্বলাবৰ কাৰণে বা এনেকে সাবসিডাইজ প্ৰাইসত সো সেই কেৰোচিন তেলটো তেওঁলোকে ইউজ কৰিলে ৰকেট বনাওতে ৰাইট সো এতিয়া হৈ গল কেৰোচিন প্লাস লিকুইড অক্সিজেন যাক আমি কি বুলি কম কেৰলক্স নাম দিলে তেওঁলোকে কেৰলক্স বা ইছৰোচিন বুলিও কয় সেমি ক্ৰায়োজেনিক ইঞ্জিন তাৰমানে তেওঁলোকে বনাব চেষ্টা কৰিছিল এটা ক্ৰায়োজেনিক ইঞ্জিন কিন্তু পৰা নাছিল সেইটো কাৰণে সেই লিকুইড হাইড্ৰোজেনটো তেওঁলোকে ৰিপ্লেস কৰি দিলে কেৰোচিন দি পেলাই আৰু ৰিপ্লেস কৰি দিয়াৰ কাৰণে যেটো ইঞ্জিন বনিল হেতুৰ এফিচিয়েন্সি ডেফিনেটলি ক্ৰায়োজেনিক ইঞ্জিনতকে কমে হল বাট ষ্টিল ইট ক্যান বি ইউজড যাক সেমি ক্ৰায়োজেনিক ইঞ্জিন নাম দিলে বা যাক আমি ইছৰোচিন বা কেৰলক্স বুলিও ক'ব পাৰো তো হৈ গল এতিয়া আমি লঞ্চ বেসিক্স আমাৰ ইয়াতে শেষ হল ওকে these are the basics of space technology তো আমি ইয়াৰ লগতে আজি অকমান লঞ্চ ভেহিকলৰ ওপৰত পঢ়িলো লঞ্চ ভেহিকল টপিকটো আজি আমি কভাৰ কৰিব চেষ্টা কৰো তে লঞ্চ ভেহিকল চাবা লঞ্চ ভেহিকল মানে গম পাইছা না যিখনে স্যাটেলাইট খিনি বুৰ লৈ যায় স্পেচলে তাক লঞ্চ ভেহিকল বুলি কয় এই গুটেটো স্যাটেলাইট নহয় ইয়াতে স্যাটেলাইটটো কৰবাত লাগি থাকে আগত ঠিক আছে ইয়াক লঞ্চ ভেহিকল বুলি কয় স্পেস এক্সে বাৰে বাৰে লঞ্চ ভেহিকল বুৰ টেস্টিং কৰি আছে ৰিউজেবল লঞ্চ ভেহিকল এটা সেই লঞ্চ ভেহিকল কি হয় চাও হা যেটো স্পেস টেকনলজি ডেভেলপমেন্ট যথেষ্ট স্পিডত হৈ আছে আমাৰ ইন্ডিয়াটো বা ফৰেনটো গতিকে we should know it wait for a minute লঞ্চ ভেহিকল দুটা টাইপৰ থাকে এক্সপান্ডেবল আৰু ৰিউজেবল লঞ্চ ভেহিকল এক্সপান্ডেবল মানে এনেকুৱা টাইপৰ যিবোৰ লঞ্চ ভেহিকল যিবোৰ এবাৰ যদি লঞ্চ কৰি দিলো এখিনি ডিটাচেবল পাৰ্ট হয় এখিনি ইয়াত ফিউল আছে অনলি
এইখিনি ডিটাচ হৈ থাকি যায় ফিউল এণ্ড ইঞ্জিনছবোৰ লাগি থাকে এইবোৰ ডিটাচ হৈ থাকি যায় ডিটাচ হৈ পৰি যায় পৃথিৱীত আৰু বায়ুমণ্ডলে বাৰ্ণ কৰি দিয়ে গতিকে আমি উই কেনট ৰিইউজ ইট বাট ৰিইউজেবল লঞ্চ ভেহিকল যিসমূহ নেকি SpaceX কোম্পানীটোৱে বৰ্তমান বনাই আছে যিবোৰ আমি ৰিইউজ কৰিব পাৰো হয়নে তাক ৰিইউজেবল লঞ্চ ভেহিকল বুলি কয় গতিকে লঞ্চ ভেহিকল ইন এ ব্ৰডাৰ সেন্স দুটা টাইপৰে হয় এক্সপান্ডেবল আৰু ৰিইউজেবল লঞ্চ ভেহিকল নিউজ পৰত যদি কেনেবাকে পায় এক্সপান্ডেবল লঞ্চ ভেহিকল মানে গম পাব তাত যিটো লঞ্চ ভেহিকল ইউজ কৰিছে যিটো এবাৰ স্যাটেলাইট লঞ্চ কৰাৰ পিছত আমি দ্বিতীয়বাৰ ইউজ কৰিব নোৱাৰো কিছুমান ফেক্টছ আছে যে 1991 ত যে ইউনাইটেড নেশ্যনে ডিক্লেয়াৰ কৰিলে যে ভাৰতৰ থুম্বা ইকুৱেটৰিয়েল ৰকেট লঞ্চিং ষ্টেচন হৈছে আমাৰ পৃথিৱীৰ সবতকৈ বেষ্ট ৰকেট লঞ্চিং ষ্টেচন এই বুলি ক'লে 1962 ষ্টাৰ্ট হৈ গ'ল আমাৰ ইনকোস্পাৰ program Indian National Commission for Space Promotion and Space Research okay 1963 কি হল ভাৰতে প্ৰথমবাৰৰ বাবে আমাৰ সাউন্ডিং ৰকেট program Rohini start কৰিলে we'll go into detail don't worry এতিয়া চোৱা this is reusable launch vehicle Elon Musk বনাবৰ কাৰণে চেষ্টা কৰি আছে আৰু more or less successful হৈছে এয়া ইছৰোৱে চেষ্টা কৰি আছে reusable launch vehicle বনাবৰ কাৰণে because ISRO is planning to have its own space station so definitely we need reusable launch vehicle যাক আমি বাৰে বাৰে ইউজ কৰিব পাৰো because expandable launch vehicle ৰ খৰচ বহুত বেছি it is very costly to operate an expandable launch vehicle and it is 90% less costly to operate a reusable launch vehicle hetu karone but the technology used here is very difficult and cutting edge technology hetu karone research choli ase প্ৰথম হল আমাৰ সাউন্ডিং ৰকেট দি স্টার্ট কৰিছিল আমাৰ ভাৰতৰ স্পেস প্ৰগ্ৰাম সাউন্ডিং ৰকেট নো কি হয় সাউন্ডিং ৰকেট কি হয় যে এ হল 160 কিলোমিটাৰ বায়ুমণ্ডলত এ হল 40 কিলোমিটাৰ ধৰি ললো আৰু দিস ইজ আর্থ পৃথিৱীখনৰ 40 কিলোমিটাৰলৈকে আমি জেগা এটা ললো যেসমূহ মেটেৰিয়েলজিক্যাল বেলুন থাকে ডাঙৰ ডাঙৰ বেলুন কেতিয়াবা মুভিত দেখিছা মেবি বা ৰিয়েলিটিটো দেখিছা যে যিবোৰ ডাঙৰ ডাঙৰ বেলুন এটমস্ফিয়াৰ বা আমাৰ বায়ুমণ্ডল ষ্টাডি কৰিবলৈ ব্যৱহাৰ কৰা হয় সেইবোৰ ম্যাক্সিমাম 40 কিলোমিটাৰলৈকে যাব পাৰে তাতকৈ বেছি ওপৰত যাব নোৱাৰে বলা সেইবোৰ ম্যাক্সিমাম 40 কিলোমিটাৰ যাব পাৰে তাতকৈ বেছি ওপৰত যাব নোৱাৰে আৰু যিবোৰ স্যাটেলাইট থাকে ন সেইবোৰ ম্যাক্সিমাম মিনিমাম 160 কিলোমিটাৰলৈকে নামিব পাৰে তাতকৈ তলত আহিব নোৱাৰে তাৰ এটা ৰিজন হল 160 কিলোমিটাৰ লাগে ইয়াক আমি নেশনাল টেৰিটৰি বুলি কওঁ নেশনাল টেৰিটৰি বুলি কওঁ যেনেকে সমুদ্ৰত কি হয় সাগৰত 12 নটিকেল মাইল লৈকে আমি নেশনাল টেৰিটৰি ক্লেইম কৰিব পাৰো ঠিক তেনেদৰে এয়াৰত আমি around 160 কিলোমিটাৰ লৈকে আমি নেশনাল টেৰিটৰি বুলি ক্লেইম কৰিব পাৰো গতিকে কোনো স্যাটেলাইট 160 কিলোমিটাৰ তলত সাধাৰণতে আহিব নোৱাৰে বা মেটেৰিয়েলজিক্যাল মেলুন যিবোৰ আছে সেইবোৰ ম্যাক্সিমাম 40 কিলোমিটাৰলৈকে যাব পাৰে তো এই 40 কিলোমিটাৰৰ পৰা 160 কিলোমিটাৰ ভিতৰ যিখিনি বায়ুমণ্ডলৰ পাৰ্ট হয় সেইখিনি আমি কেনেদৰে ডিসকাস কৰিম মানে ষ্টাডি কৰিম সেইখিনি ষ্টাডি কৰিবৰ কাৰণে ডিসকভাৰ হল কি সাউন্ডিং ৰকেট এই যেটো মাজৰ পোৰশন from 40 কিলোমিটাৰ to 160 কিলোমিটাৰ এইখিনি ডিসকাস ষ্টাডি কৰিবৰ কাৰণে ডিসকভাৰ হল সাউন্ডিং ৰকেট The sounding rocketor, যেটো sounding word to আহিছে হেতু word to আহিছে sondar word to sondar মানে sondar is a word by it means it's an instrument to measure the depth of water কলো যে মেটেৰিয়েলজিক্যাল বেলুনে ম্যাক্সিমাম 40 কিলোমিটাৰ লৈকে ষ্টাডি কৰিব পাৰে বা উৰিব পাৰে স্যাটেলাইটে মিনিমাম 160 কিলোমিটাৰ লৈকে নামি আহিব পাৰে So 40 to 160 কিলোমিটাৰ মাজৰ যিখিনি বায়ুমণ্ডলৰ পাৰ্ট হয় সেইখিনি ষ্টাডি কৰিবৰ কাৰণে আমি সাউন্ডিং ৰকেট ইউজ কৰো আৰু ভাৰতৰ সাউন্ডিং ৰকেটৰ যেটো প্ৰগ্ৰাম তাৰ নাম হল Rohini This is Rohini as you can see Rohini is our sounding rocket program India's sounding rocket program এই Rohini যেটো ৰকেট থাকে তাত দুটা ষ্টেজ থাকে দুটা ষ্টেজ মানে হল দুটা ডিটাচেবল পাৰ্ট অফ দা ৰকেট
এই পাৰ্টটো সাপোজ দুটা স্টেজ থাকে ইয়াত দুইটা স্টেজত সলিড ফিউল ইউজ কৰা হয় আৰু रोहिणी ৰকেটটো তিনিটা প্ৰকাৰ থাকে there are 3 variants of रोहिणी rocket let's see sawa the RS 200 रोहिणी 200 रोहिणी 200 মানে যেটো ৰকেট ইয়াত ইউজ কৰা হৈছে এই ৰকেটটো সাপোজ এই ৰকেটৰ যেটো ডায়ামিটাৰ ন হেতু হল 200 মিলিমিটাৰ ইমান ডিটেইলস নামটোতে ইমান ডিটেইলস সোমাই থাকে সায়েন্সত যে RS 200 মানে এটো रोहिणी ৰকেটৰ যেটো ডায়ামিটাৰ হয় ইয়া হল 200 মিলিমিটাৰ রাইট এটা RS 200 এ কি কাম কৰে ইয়াৰ দুইটা স্টেজ হল সলিড ফিউল থাকে দুইটা স্টেজত ইয়াৰ পেলোড ক্যাপাসিটি মানে ওয়েট ক্যারিং ক্যাপাসিটি হল 10 কেজি অনলি আৰু ইয়াক মেটিওরোলজি ইউজ কৰা হয় মেটিওরোলজি মানে কি লং টার্ম ওয়েদার ফৰকাস্টিং এতিয়া ওয়েদার ফৰকাস্টিং আৰু মেটিওরোলজি মত অকমান ডিফারেন্স এটা আছে ওয়েদার ফৰকাস্টিং বুলি কলে গম পোৱা যায় বুজায় যে আজি এই বৰ্তমান বতৰটো কেনেকুৱা বৰ্তমান আমি যেনেকৈ চাব পাৰো নহয় গুগলত ওয়েদার এপত উলিয়াই পেলাই যে বৰ্তমান গুৱাহাটীত কেনেকুৱা বা বৰ্তমান সাপোজ তিনচুকীয়াত কেনেকুৱা বতৰ হেতু চাব পাৰো তাক ওয়েদার ফৰকাস্টিং বুলি কয় কিন্তু মেটিওরোলজিটো অলপ বেলেগ হয় মেটিওরোলজিত একচুয়ালি আমি গম পাও যে আগন্তুক 1-2 মাহৰ পিছত কেনেকুৱা হ'ব বতৰ মানে লং টার্ম ওয়েদার প্ৰেডিকচন তাৰ কাৰণে আমি মেটিওরোলজি ইউজ কৰো বা रोहिणी 200 ৰকেট দি পেলাই আমি গম পাও ঠিক তেনেদৰে RS 300 रोहिणी 300 আছে 300 is the diameter of the exhaust same two stage হয় solid fuel থাকে আৰু কিয় ইউজ কৰা হয় RS 300 এৰোনমি ইউজ কৰা হয় what is এৰোনমি এৰোনমি কি হয় এতিয়া study of upper atmosphere মানে ট্ৰপোস্ফিয়াৰ ওপৰৰ যিখিনি পাৰ্ট হয় স্ট্ৰেটোস্ফিয়াৰ থাৰ্মোস্ফিয়াৰ এক্সোস্ফিয়াৰ সেইখিনি ষ্টাডি কৰিবৰ কাৰণে আমি কি কৰো रोहिणी 300 ৰকেটটো ইউজ কৰো again रोहिणी 560 তিনটা টাইপৰ रोहिणी ৰকেট আছে আমাৰ रोहिणी 560 similarly আমাৰ এৰোনমি ইউজ কৰা হয় এৰোনমি মানে to study upper part of the atmosphere upper part of the atmosphere means stratosphere exosphere thermosphere ekhini right so these are 3 types of the रोहिणी rocket ami launch vehicle oporte pohi thikim ade okay SLV3 satellite launch vehicle 3 etu no ki hoy this is the SLV3 mostly research purpose ব্যবহার কৰিছিল ইসৰোয়ে ঠিক আছে একদম ইসৰোয়ে যে প্ৰথম অৱস্থাত আছে যেতিয়া ৰকেট ডেভেলপ কৰি আছে তেতিয়া SLV3 উলিয়াই আছিল তেওঁলোকে SLV3 mostly research purpose এতিয়া ইউজ কৰা হয় বা তেতিয়া ইউজ কৰিছিল ইয়াত চাৰিটা স্টেজ থাকে গুটে চাৰিটা সলিড ফিউল ইউজ কৰা হয় ওকে চাৰিটা স্টেজ থাকে this rocket has 4 stages 1 2 3 4 solid in গুটে কিটা স্টেজত আমি সলিড ফিউল ইউজ কৰো to develop the technology for intermediate range ballistic missile কাৰণ হেতু টাইমত আমি ballistic missile আমাক দৰকাৰ হৈছিল আমাৰ নাছিল গতিকে intermediate range ballistic missile মানে যিবোৰ ballistic missile 2500 পৰা 5000 কিলোমিটাৰ লৈকে মাৰি পঠাব পাৰে যিকোনো মাৰণাস্ত্ৰ তেনেকুৱা ballistic missile ডেভেলপ কৰিবৰ কাৰণে SLV3 ৰকেটটো টেস্টিং কৰা হৈছিল expandable launch vehicle মানে এবাৰ যদি আমি মাৰি পঠালো it cannot be reversed ঠিক আছে এটো ডেস্ট্ৰয় হৈ যায় তাৰ বেসিসতে SLV3 ওপৰত হোৱা ৰিসাৰ্চৰ বেসিসত 1983 চনত 1983 কি হল ইন্টিগ্ৰেটেড গাইডেড মিসাইল ডেভেলপমেন্ট প্ৰগ্ৰাম আমাৰ স্টাৰ্ট হল DRDO স্টাৰ্ট কৰিলে ইন্টিগ্ৰেটেড গাইডেড মিসাইল ডেভেলপমেন্ট প্ৰগ্ৰাম আৰু এই প্ৰগ্ৰামৰ আন্ডাৰতে অগ্নি পৃথিৱী আকাশ নাক এই চাৰিটা মিসাইল আমি ডেভেলপ কৰিব পাৰিলো গমপালেনে অগ্নি মিসাইল পৃথিৱী আকাশ নাক এই মিসাইলসমূহ শুনি থাকে মানে এই গুটেখিনি মিসাইলত কি ইউজ কৰা হয় তেনে হলে সলিড ফিউল ইউজ কৰা হয় কাৰণ এই চাৰিটা মিসাইল SLV3 ওপৰত হোৱা ৰিসাৰ্চৰ বেসিসত বনোৱা হৈছিল 1983 under the program called Integrated Guided Missile Development Program by DRDO okay it was a collaboration actually of ISRO and DRDO ISRO technology transfer কৰে DRDO বনায় এটা সো ASLV মানে কি augmented satellite launch vehicle ইমান জানিব নালাগে ইয়াৰ বিষয়ে ইয়াত জাস্ট মনত ৰাখিবা পাঁচটা স্টেজ থাকে ASLV all 5 using solid fuel গুটে কিটা স্টেজতে solid fuel ব্যৱহাৰ কৰা হয় এটা PSLV তো নিউজত আহিয়ে থাকে বহুত ফ্ৰিকুৱেন্টলি নিউজত যে স্পেস টেকনলজি হবাটোকে বেছিকে ব্যৱহাৰ কৰা শব্দটো হল PSLV polar satellite launch vehicle এটা কোৱেশ্চনটো হল কিয়
because it is the most successful satellite that we India have মানে ভাৰতৰ সবতকে successful launch vehicle যাৰ full form হল polar satellite launch vehicle right এটা চাৰিটা স্টেজ থাকে যেটো launch vehicle it has 4 stage solid liquid S L S মানে যে চাৰিটা সোৱা stage 1 2 3 4 suppose ইয়াত solid fuel use কৰে next is a liquid fuel next is again solid fuel again next is liquid fuel use কৰে তো হেতু কাৰণে চাৰিটা স্টেজত এনেদৰে আমি different fuel use কৰো multiple variants of PSLV there PSLV বেলেগ variant থাকে normally 7টা মান variant আছে চাই লোৱা PSLV G general PSLV CA মানে core alone PSLV DL developmental PSLV QL QL full form মই বিচাৰি পোৱা নাই কোনোবা পালে কব definitely PSLV XL মানে হল PSLV extended length বুলি কয় ইয়াক PSLV HP PSLV high performance মানে this is the PSLV rocket which can carry maximum amount of weight that is 2 ton and again PSLV 3S these are the multiple variants of PSLV that we India have then MIRV what is MIRV multiple independently targeted re-entry vehicle air defense technology বহুত use কৰে MIRV defense ৰ ওপৰত যদি use কৰা পঢ়িবা তাত MIRV word use কৰে MIRV মানে হল এনেকুৱা এটা rocket hypothetical এটা rocket hypothetical মানে বৰ্তমান this is practical আৰু এতিয়া বৰ্তমান বনাইছে কান্ট্ৰি বিলাকে যত নেকি কেইবাটাও মাৰণাস্ত্ৰ লাগি থাকে এটা ৰকেটতে ৰাইট স্পেচলৈ যাব গৈ পেলাই এই মাৰণাস্ত্ৰ বিলাক পেলাই দিব আমি সাপোজ ইন্ডিয়া ওয়াৰ কৰিলো সাপোজ পাকিস্তানৰ লগত বা চাইনাৰ লগত পাকিস্তানৰ লগত লাগিব কাৰণে আমাক MIRV দৰকাৰ নাই চাইনাৰ লগত আমি ওয়াৰ কৰিলো তো তেনে হলে চাইনাৰ সাপোজ 4খন চিটিক আমি একেলগে টাৰ্গেট কৰিব বিচাৰিছো তেনে হলে আমি এই MIRV টেকনলজি ইউজ কৰিম যত নেকি একেটা লঞ্চ ভেহিকুলতে 4টা তেনেদৰে ডিফাৰেন্ট মাৰণাস্ত্ৰ লাগি থাকিব মাৰণাস্ত্ৰ মানে ওয়েপনস লাগি থাকিব হেতু কাৰণে ইয়াক কোৱা হয় এই টেকনলজিক কোৱা হয় multiple independently targeted right re-entry vehicle বুলি কোৱা হয় multiple independently targeted re-entry vehicle কাৰণ ইয়াত এখন ভেহিকুলতে মানে এখন লঞ্চ ভেহিকুলতে বহুত কেইটা মাৰণাস্ত্ৰ লাগি থাকে 3 to 10 তিনটাৰ পৰা 10টা মাৰণাস্ত্ৰ লাগি থাকে the number can be increased and normally 3 to 10 থাকে so this is the technology I've given it in a graphical format then rocket to যাব গবলে যত পৰিব লাগিব মাল্টিপল জায়গা যদি আমি পেলাব হয় তেনে হলে আমি স্পেসত নি পেলাই এৰিলে হৈ যায় বেলেগ জায়গা টার্গেট খিনি পৰি যাব যত নেকি আমি টার্গেট কৰিম so this technology is used in defense purposes mainly and we India have this technology amar bharator ei technology to ase MIRV technology multiple independently targeted re-entry vehicle GSLV hol the most powerful rocket that India have PSLV hol most frequently used and GSLV hol most powerful rocket GSLV মানে হল geosynchronous satellite launch vehicle দেখিছেন এইটো প্ৰায় ইউজুয়ালি এই ৰকেটটো দেখা পোৱা যায় নিউজ পেপাৰটো দেখা পোৱা যায় টিভিটো দেখা পোৱা যায় হয়নে এই ৰকেটটো একচুয়ালি কি হয় GSLV হয় geosynchronous satellite launch vehicle and it can go up to a height of 36,000 kilometer আৰু ইয়াত তিনিটা স্টেজ থাকে এই ৰকেটটোত there are 3 stages solid liquid and cryogenic তিনিটা স্টেজ থাকে first stage is always solid কাৰণ পৃথিৱীৰ পৰা উঠিব হলে maximum মধ্যাকৰ্ষণ ফোর্স তেওঁলোকে ৰকেটটো ওভাৰকাম কৰিব লাগে হেতু কাৰণে ফাৰ্স্ট স্টেজ ইজ অলৱেজ সলিড দেন লিকুইড ফিউল ইউজ কৰে কাৰণ লিকুইড ফিউল হেজ মোর মাইলেজ দেন ক্রায়োজেনিক ফিউল ইউজ কৰে বিকজ ইট ইজ মোস্ট এফিশিয়েন্ট ইন স্পেস রাইট so this is GSLV it is GSLV amar different type of GSLV ase let me have some water we India have
multiple type of GSLV. GSLV MK1, MK2, MK3. তিনটা টাইপৰ GSLV ইণ্ডিয়া আছে। MK1, MK2, MK3 মানে কি GSLV মানে তো গম পালা। This is the name of the launch vehicle. Geosynchronous satellite launch vehicle MK1. MK মানে হল মার্ক। মার্ক মানে কি? মার্ক মানে হল বেলেগ একো নহয় জেনাৰেশন। ঠিক আছে। MK মানে মার্ক মানে বেলেগ একো নহয় জেনাৰেশন। যেনেকৈ আমি how can we show? যেনেকৈ মোবাইল ফোন বা আইপ্যাডৰ জেনাৰেশন থাকে নহয়, ফার্স্ট জেনারেশন, সেকেন্ড, থার্ড জেনারেশন। ঠিক তেনেদৰে এই MK মানে হল মার্ক, যিয়ে নেকি জেনারেশন বুজায়। সো MK1 টো হল ৰাছিয়াই যিখিনি আমাক ক্ৰায়োজেনিক ইঞ্জিন দিছিলে বা ইম্পোৰ্ট কৰিছিলে, সেই ইঞ্জিনৰ পৰা আমি বনাইছিলো GSLV MK1 ৰকেটটো। কাৰণ GSLV ৰকেটত ক্ৰায়োজেনিক ইঞ্জিন ইউজ হ'বই লাগিব। ওকে, লাষ্ট ষ্টেজত ক্ৰায়োজেনিক ইঞ্জিন আমি ইউজ কৰো। যেটো MK1 আছিলে, এই MK1 সিৰিজৰ যিখিনি ৰকেট তাত আমি ৰাছিয়াৰ পৰা ইম্পোৰ্ট কৰা যিখিনি ক্ৰায়োজেনিক ইঞ্জিন সেইখিনি ইউজ কৰিছিলো। GSLV MK2 ত আমি ভাৰতত ইন্ডিজেনাছলি বনোৱা যিখিনি ক্ৰায়োজেনিক ইঞ্জিন ইউজ কৰিছিলো। C7.5 C12 মই তোমালোকক কৈ দিছিলো। I have already explained that this engine can produce a thrust of 75 kilonewton with a fuel or propellant capacity of 12 ton. So MK2 it is a indigenous cryogenic engine ইয়াত ইউজ কৰা হয়। 2010 চনৰ পৰা ষ্টাৰ্ট কৰা হৈছিল। ওকে, মানটো ইনফৰমেশন জানিবলগীয়া। Again GSLV MK3 চাবা। MK3 মানে Mark 3 most advanced generation। ইয়াত যেটো cryogenic engine ইউজ হয় হেতু হল C20 C25। C20 C25 মানে ইয়াত 20 কিলোনিউটন থ্ৰাষ্ট প্ৰডিউস কৰে এটো ইঞ্জিনে আৰু 25 টন অফ প্ৰপালেন্স থাকিব। সিম্পল। পেলোড capacity lower orbit বহুত বেছি actually you do not need to know, but this is the most powerful rocket engine that we have. But it is not as powerful as Falcon 9 and all. এতিয়া আমি ইলন মাস্ক ইউজ কৰি থকা ৰকেট কিটা নিচিনা ইমানো পাৱাৰফুল নহয়। এটা SSLV আৰু এটা টাইপৰ স্যাটেলাইট SSLV স্মল স্যাটেলাইট লঞ্চ ভেহিকল। মানে সাপোজ এটা সৰু স্যাটেলাইট লঞ্চ কৰিব লাগে, এটা সৰু স্যাটেলাইট এটা লঞ্চ কৰিবৰ কাৰণে তো আমি GSLV এটা লঞ্চ কৰি নিদিও নহয়, বিকজ GSLV এটা লঞ্চ কৰোতে বহুত পইচা খৰচ হয়। এটো মানে SSLV ডিসকভাৰ কৰিলে বা উলিয়ালে ইছৰয়। ডিসকভাৰ কৰিলে মানে কি তেওঁলোকে ইনোভেট কৰিলে আচলতে। This is SSLV single এটা ৰকেট। ওকে, স্মল স্যাটেলাইট লঞ্চ ভেহিকল। ইয়াত তিনটা স্টেজ থাকে। তো ইয়াত দেখি গম পাইছা ফার্স্ট স্টেজ, সেকেন্ড স্টেজ এন্ড থার্ড স্টেজ, তিনটা স্টেজ থাকে। তিনিটা স্টেজত সলিড ফিউল ইউজ কৰা হয়, হেতু মানে SSS মই লিখিছো। In all these three stages solid fuel is used. Solid fuel মানে মই কি কৈছিলো aluminum powder plus HTPB hydroxyl carbonated polybutadiene. Okay. SSLV কি বুলি কোৱা হয়? Vehicle on demand বুলি কোৱা হয় by corporates। কাৰণ suppose Sony TV এটা satellite launch কৰিব বিচাৰিলে, Reliance Jio বিচাৰিলে, so they can use this launch vehicle। সৰু সৰু satellite launch কৰিবৰ কাৰণে বহুত ভাল। This is the most economic satellite বা launch vehicle that we India have। হেতু কাৰণে corporate sector বহুত ব্যৱহাৰ কৰে। চাওতে বহুত এনেকুৱা প্ৰাইভেট কোম্পানী আহি গৈছে যিয়ে নেকি স্পেস সেক্টৰত কাম কৰিছে। যেনেকে শুনি থোৱা নাম কিটা অগ্নিকুল, বেলাট্ৰিক্স এৰোস্পেস, কেতিয়াবা শুনিছা না এইটা নাম? পিক্সেল, ধ্ৰুৱা স্পেস, স্কাইৰুট এৰোস্পেস, নিউ স্পেস ইণ্ডিয়া লিমিটেড, স্যাটেলাইট। NSIL to obviously it is not a company, right? It's a company but it's not a private company. Kawa Space, Kepler Aerospace, Digantara, Galaxy I Space, ইমান নতুন স্পেস এন্টারপ্রেনার বা স্পেস কোম্পানি কিছুমান প্রাইভেট কোম্পানি কিছুমানো আমাৰ ভাৰতত আহিছে। মোস্টলি বেংগালুৰু ৰিজন বা সাউথ ইন্ডিয়া ৰিজনৰ আহিছে এটোখিনি। বিকজ ডেফিনেটলি ইছৰো তাতে আছে, গতিকে তাতে সুবিধা হয় তেওঁলোকৰ নিশ্চয়। আৰু আমাৰ অসমতো লঞ্চিং ষ্টেচনো নাই তেনেকে। Like PSLV, GSLV, it can carry multiple satellite। গতিকে এটা সোৱা, this is launch vehicle, ইয়াতে কেইবাটাও স্যাটেলাইট ঘুমাই থাকিব পাৰে। এনেকুৱা নহয় যে SSLV কেৱল এটা স্যাটেলাইটে মহাকাশত দি এৰি দিব পাৰে। লাষ্ট ইয়াৰ যে চাইছিলে 105 স্যাটেলাইট, 125 স্যাটেলাইট ইছৰো একেলগে লঞ্চ কৰিছিলে। তো হ'ব পাৰে ইয়াতে সৰু সৰু স্যাটেলাইট বহুত ঘুমাই থাকিব পাৰে। It is possible. It has payload capacity of 500 kg, মানে 500 kg ওজনৰ লৈকে স্যাটেলাইট SSLV কেৰি কৰি নিব পাৰে, মানে স্মল স্যাটেলাইট লঞ্চ ভেহিকল। হেতু কাৰণে কৰ্পোৰেট সেক্টৰত SSLV ডিমান্ড বহুত বেছি। Now see RLV এতিয়া reusable launch vehicle।
এনেকুৱা লঞ্চ ভেহিকল যিবোৰ আমি ৰিইউজ কৰিব পাৰো বাৰে বাৰে ইউজ কৰিব পাৰো ৰিইউজেবল লঞ্চ ভেহিকল ইয়াক টু ষ্টেজ টু অৰবিট বুলি কোৱা হয় RLV is also called two stage to orbit space shuttle that goes and return simple ইয়াত RLV দুটা স্টেজ থাকে ফাৰ্স্ট স্টেজত আমি সেমি ক্ৰায়োজেনিক ইঞ্জিন ইউজ কৰো সেকেন্ড স্টেজত ক্ৰায়োজেনিক ইঞ্জিন মোস্টলি ইউজ কৰো ইন ইন্ডিয়া এইখিনি ভাৰতৰ পৰীক্ষাপত্ৰত ইউজ কৰি আছো মানে পঢ়ি আছো আমি স্পেস এক্সে কি টেকনলজি ইউজ কৰিছে দ্যাটস এ ডিফাৰেন্ট থিং বাট আমি ইসৰোই কি কৰিছে DRDO কি কৰিছে এইখিনি জানিলে হ'ব ৰাইট so I think last month lage asile hi news paper hex rex lex and specs experiments cholai ase isroe ekhini kela cholaisil baru hex mane hoise hypersonic flight experiment ekhon flight e kiman speed jabo pare flight mane ei space shuttle khone shuttle to around 5 to 8 mach speed mach mane hol speed of sound etia amak jodi koy tumi kiman speed or bike choloa moi kom je moi 40 km/h speed or bike cholao বা 50 km/h speed bike চলাও ৰকেট এটা কিমান স্পিড যায় বুলি কলে তাক আমি মেকত জোখা হয় মেক মানে মেক ইজ দ্য স্পিড অফ সাউন্ড ইন এয়াৰ so suppose speed of sound সমানে গলে তাক 1 mach বুলি কব if it goes twice the speed of sound it will be called as 2 mach if it goes thrice the speed of sound then the speed of the rocket will be called as 3 mach got it Sharon ma'am হেতু এক্সপেৰিমেন্ট চলালে কাৰণ যেতিয়া ৰিইউজেবল লঞ্চ ভেহিকল বনাম এখন I think news report বা টিভিত কিবা দেখিছে RLV লিখি থোৱা reusable launch vehicle যিখন ভাৰতে বনাব চেষ্টা কৰি আছে কাৰণ India want to set up its space station by 2047 তাৰ কাৰণে আমি 2030 আগলৈকে reusable launch vehicle বনাব পাৰিব লাগিব মানে নহলে আমাৰ অপাৰেশন কষ্ট বহুত বেছি হ'ব যদি এখন এটা অপাৰেশন সাপোজ স্পেস স্টেশন বনালে তাত যাব সাপোজ যদি মানুহ যাব লগা হল suppose ISRO wanted that they will send astronauts to space তেনেহলে পাৰ মিছনতে around 500 crore 1000 crore এনেকে ব্যৱহাৰ হ'ব গম পায়নে যদি আমি ৰিউজেবল লঞ্চ ভেহিকল ডেভেলপ কৰিব নোৱাৰো তেতিয়া এক্সপান্ডেবল লঞ্চ ভেহিকলত কষ্ট বহুত বাঢ়ি যাব আৰু আমাৰ পেট্ৰল ডিজেলৰ দাম মেবি বা বস্তু দাম বাঢ়ি যাব বিকজ obviously টেক্সটো লাগিব স্পেস এক্সপ্লোৰেশনৰ কাৰণে জাস্ট জোকিং সো হেক্স কৰিলে দেন ৰেক্স কৰিলে ৰেক্স মানে কি reusable flight experiment যে কেনেকে আমি ৰিউজ কৰিব পাৰো ল্যান্ডিং ফ্লাইট এক্সপেৰিমেন্ট আমি প্ৰপাৰলি ল্যান্ড কৰিব পাৰিম নে ঘুৰিটো আহিম ল্যান্ডে কৰিব নোৱাৰিলো বলে এনেকে নহব নহয় স্ক্ৰেমজেট প্ৰপালশন ফ্লাইট এক্সপেৰিমেন্ট যে স্ক্ৰেমজেট মানে কি স্ক্ৰেমজেট ৱৰ্ডটো মনত ৰাখিবা স্ক্ৰেমজেট মানে হৈছে সুপাৰসনিক কম্বাস্টিবল ৰামজেট Supersonic combustible ramjet. Ramjet মানে আছে supersonic combustible ramjet. মানে ramjet engine মানে কি কোম্পানী? Ramjet is a such kind of engine which stores atmospheric oxygen while it goes through it. মানে atmosphere যদি গৈ আছে সেই atmosphere oxygen filter কৰিবলৈ ভৰাই লয় and it use it as a oxidizer. তো তাকে আমি ramjet engine বুলি কওঁ আৰু সেই ramjet ইঞ্জিনৰ যদি স্পিড টু around 3 mach যদি হৈ যায় 3 mach বা 5 mach তাত আমি সুপাৰসনিক কম্বাস্টিবল ramjet ইঞ্জিন বুলি কওঁ সেই স্পেক্স এক্সপেৰিমেন্টটো বৰ্তমান ষ্টৰ কৰিলে ইমান ডিটেইলছ যাব নালাগে জাস্ট জানি থোৱা এই চাৰিটা এক্সপেৰিমেন্ট যে কৰিলে নিউজপত বহুত আহিছিল এইখিনি হেক্স ৰেক্স লেক্স স্পেক্স এইখিনি কি আছিল it was the effort it was the experiment by ISRO to develop reusable launch vehicle আকৌ এবাৰ ব্যৱহাৰ কৰিব পৰা পুনৰ ব্যৱহাৰ কৰিব পৰা লঞ্চ ভেহিকল বনাবৰ কাৰণে ইছৰৰ প্ৰচেষ্টাৰ এই গিটা এক্সপেৰিমেন্টৰ নাম আছিল হেক্স ৰেক্স লেক্স এণ্ড স্পেক্স মেম ইয়াৰ পিছত চাবা সিগনিফিকেন্স অফ RLV আমাক নো ৰিউজেবল লঞ্চ ভেহিকল লাগে কিয়নো আমি এইবোৰ এক্সপেৰিমেন্ট চলাই আছো কিবা নো লাভ হৈছে আমাৰ yes হ'ব কাৰণ RLV ৰ ওয়েট কেৰিং কেপাসিটি বেছি হয় around 20000 kg হয় আৰু সেইখন ভেহিকল আমাৰ ফিউচাৰ স্পেস ষ্টেচনলৈ অহা যোৱা কৰিবৰ কাৰণে it will be our space vehicle reduce the launch cost by 90% 90% লৈকে launch cost কমাই দিব পাৰে interplanetary মিছনত ইউজ কৰা হ'ব আৰু sample return মিছনতো ইউজ কৰা হ'ব then ULV unified launch vehicle or NGLV next generation launch vehicle it's a concept vehicle মই জাস্ট তোমালোকক ফুল ফৰ্মটো জানিবৰ কাৰণে দিলো আৰু কেতিয়াবা যদি নিউজ পঢ়া পোৱা তেনেহলে ইন ফিউচাৰ পাব পাৰা because this technology has not yet been developed এতিয়ালৈকে ডেভেলপ কৰা হোৱা নাই এটা কনসেপ্ট টেকনলজি মানে ভাবি আছে যে ইছৰ কৰিব চেষ্টা কৰিব যে
ইউনিফাইড লঞ্চ ভেহিকল আৰু নেক্সট জেনেৰেশ্যন লঞ্চ ভেহিকল মানে PSLV GSLV এইবিলাক বহুত ৰিমুভ কৰি পেলাই যে এনেকুৱা টাইপৰ এটা ৰকেট বনাবৰ কাৰণে ইছৰোৱে চেষ্টা কৰিব যিটো নেকি অলৰেডি টেছলাই কৰি টেছলাই নহয় স্পেচ এক্স ইলন মাস্কে কৰিলে অলৰেডি ডেভেলপ কৰিলে দিছ কাইণ্ড অফ এ ৰকেট যাক নেকি ULV বুলি কয় ইউনিফাইড লঞ্চ ভেহিকল অৰ নেক্সট জেনেৰেশ্যন লঞ্চ ভেহিকল বুলি কয় দেন অবতাৰৰ চেষ্টা কৰি আছে যে এনেকুৱা এখন লঞ্চ ভেহিকল মানে এইটো কনসেপ্ট ভেহিকলে হয় এইবোৰ ঠিক আছে অবতাৰ খতৰনাক এটা মানে ইট হেজ এ ভেৰি ডিফিকাল্ট ফুল ফৰ্ম এৰোবিক ভেহিকল ফৰ ট্ৰান্স এটমস্ফেৰিক হাইপাৰসনিক এৰোস্পেচ ট্ৰান্সপৰ্টেশ্যন গট ইট অবতাৰ ফুল ফৰ্ম কি হয় যে এৰোবিক ভেহিকল ফৰ ট্ৰান্স এটমস্ফেৰিক হাইপাৰসনিক এৰোস্পেচ ট্ৰান্সপৰ্টেশ্যন এনেকুৱা এখন ভেহিকল হয় যিখন প্লেন নিচিনাকে স্পেচলৈ যাব পাৰিব মানে ৰকেট নিচিনাকে যাব কিন্তু প্লেন নিচিনাকে ঘূৰি আহিব হাইপাৰপ্লেন মানে তাক কয় হাইপাৰপ্লেন মানে ফিউজন অফ ৰকেট এণ্ড জেট ৰকেট আৰু জেট দুইটা টেকনলজি মিক্স কৰি দিব ইয়াতে সেইকাৰণে ৰকেট আৰু জেট টেকনলজি প্ৰথমে মই পঢ়াই লৈছিলো ওকে যে হাইপাৰপ্লেন মানে হ'ল ফিউজন অফ ৰকেট এণ্ড জেট লাইক টেক অফ লাইক এ ৰকেট around the speed of 8 Mach and it pushes the satellite into the orbit and it glides back like an aeroplane joint venture of ISRO and DRDO তো কনসেপ্টে আছে এতিয়ালৈকে বনাব পৰাটো হোৱা নাই তেওঁলোকে বনাব পৰা নাই this was অবতাৰ like rocket নিচিনা যাব আৰু glide back হৈ ঘূৰি আহিব like a plane okay thank you this was my humble effort to discuss space technology video to alman lengthy hol sorry for that and yes if you want to enroll in exam cracker Assam's foundation plus crash course you can contact in this number 600575929 contact this number for wait for a minute for foundation course plus crash course যদি আপোনালোকে ল'ব বিচাৰে plus test series যদি আপোনালোকে ল'ব বিচাৰে for APSC for APSC CSC civil services examination কাৰণে 2025 or target কৰি পেলাই then you can contact 60005759 ইয়াত আমি এনেদৰে ডেপ্থতে পঢ়া বস্তুবোৰ যাতে তোমালোকে you get to know like কেছে APSC কাৰণে কেৱল ওপৰৰ পৰা পঢ়িলে নহয় okay this was my humble effort to discuss basics of space technology launch vehicle এতিয়া আমি next class আগন্তুক টপিক খিনি thank you so much